Hello everyone, welcome to PRO-GYAN classes. আজি আপোনালোকৰ আগত এটা নতুন কোৰ্সৰ কাৰণে ধৰক আমাৰ APSC টো ফৰেষ্ট সাৰ্ভিসৰ ৰেঞ্জ ফৰেষ্ট অফিচাৰ যেটো আমি ফৰেষ্ট ৰেঞ্জাৰ বুলি কওঁ আমি সকলোৱে গম পাওঁ হেতুৰ এক্সাম হ'ব এই বছৰ হ'ব 2026 ত যোৱা বছৰে নটিফিকেশন ওলাইছে তো মই আজি এই একচুয়ালি আমাৰ অলৰেডি এটা প্লেলিষ্ট বনোৱাই আছে আমাৰ চেনেলটোত এই প্লেলিষ্টত আপোনালোকে গুটে স্ট্ৰেটেজি কি স্ট্ৰেটেজি কোনখন পেপাৰৰ কাৰণে কি স্ট্ৰেটেজি ফলো কৰিব লাগিব এক্সামটো কেনে ধৰণৰ হয় গুটেখিনি কথা আমি ধুনীয়াকে বুজাই থোৱা আছে তো মোৰ নামটো হল নয়নজ্যোতি শৰ্মা আৰু মই যোৱা ইয়াৰ আগৰবাৰ যেটো APSC ফৰেষ্ট ৰেঞ্জাৰ এক্সাম আছে তাতে উত্তীৰ্ণ হ'ব কাৰণে সক্ষম হৈছো আৰু তো আজি বেছি লেট নকৰো এখিনি ইন্ট্ৰোডাক্টৰি কথা আগৰ ভিডিও বিলাকত পাই যাব আমাৰ ইন্ট্ৰোডাকশন কি হয় তো আজিৰ ভিডিওটোত বহুত ইম্পৰ্টেন্ট এটা টপিক লৈ আহিছো Actually, আমাৰ সবতছে ইম্পৰ্টেন্ট এক্সামৰ কাৰণে যেটো বস্তু হয় হেতু হৈ গল দুটা বস্তু মেলি সিলেবাস আৰু প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন ৰাইট তো এই ভিডিওটোত আমি কি কৰিম এই ভিডিওটো এক্সক্লুসিভলি মানে যিবোৰ ষ্টুডেন্টৰ এনভাইৰনমেন্টাল সায়েন্স যাৰ বা EVS যাৰ অপচনেল হয় হিয়তৰ কাৰণে বেছি হেল্পফুল হ'ব এই ভিডিওটোত আমি ইয়াৰ আগৰবাৰ যিখিনি ফৰেষ্ট ৰেঞ্জ অফিচাৰ বা ফৰেষ্ট ৰেঞ্জাৰ এক্সামত যিখিনি previous year question asile yar agorbar 2022 23 jitu hoisile 24 jitu result declare korsile tar EVS or optional paper khonor questions bilak long eto ekhon paper set D jodi apnalor question paper khon ase D set or question paper hoy aru question paper khon moi accordingly number 1 or pra gutei eta question discuss kora ase aru question tu moi जिमान पारो ऑप्शन किटा অলপ ডিসকাস কৰি দিছো বহুত লেংদিও নকৰো আৰু এটো পার্ট 1 হয় ইয়াৰ পিছত পার্ট 2 পার্ট 3 কে মই সদায় বেছি লেংদি হলে কোনো চাব মন নকৰে এখানে ধৰক 25 টা কোশ্চেন কে পার্ট কে লৈ আহিছো ওকে তো বেছি লেট নকৰো আজি চাও আমাৰ কি কোশ্চেন আইছিলে ইয়াৰ আগত আৰু কোশ্চেনটোৰ লগতে আনসাৰৰ লগতে মই অলপ এডেড ইনফৰমেশনো দি দিছো প্লাস মই এটা কথা আপোনাক কওঁ স্টার্ট কৰাৰ আগতে মই যিবোৰ কোৱেশ্চন আপোনাক ডিসকাস কৰিম কোৱেশ্চনৰ টপিকটো লিখি যাম ফৰ এক্সাম্পল ধৰক এই কোৱেশ্চনটো কোৰ হয় পলিউশনৰ হয় বায়োডাইভাৰ্সিটি হয় ইকোলজিৰ হয় কিহৰ হয় মই সাইডত কৈ দিম আপোনালোকে কাইন্ডলি নোট ডাউন কৰি ল'ব তেতিয়াহলে পঢ়ুতে হেল্প হ'ব ওকে ঠিক আছে স্টার্ট কৰো তেতিয়াহলে তো আমাৰ ফার্স্ট কোয়েশ্চন এটো পার্ট 1 হয় আমাৰ ফার্স্ট কোয়েশ্চনটো আছে চাও এই কোয়েশ্চনটো মই কোৱাৰ আগতে কইলো এই কোয়েশ্চনটো দেখাত কিন্তু এনভায়রনমেন্টাল লিংক নাই ম্যাথমেটিক্সৰ কোয়েশ্চন হয় জানো কিয়বা দিলে বাট জি হক দিছে যদি তো সলভ কৰিব লাগিব একদম সিম্পল হয় কি দিয়া আছে দা স্ট্রেইট লাইন এ স্ট্রেইট লাইন ইজ পাসিং থ্ৰু দা অৰিজিন দা স্লোপ এন্ড ইন্টারসেপ্ট এটা এডাল লাইন আমাৰ যেটো কোঅৰ্ডিনেট এক্সিস আছে x আৰু y এক্সিস বুলি যেটো কওঁ কোঅৰ্ডিনেট এক্সিসৰ অৰিজিনেলি পাস হৈছে বুলি কৈছে আৰু লাইন ডালৰ স্লোপ কি হ'ব আৰু ইন্টারসেপ্ট কি হ'ব এটা সক স্লোপ আৰু ইন্টারসেপ্ট আমি এই কোৱেশ্চনটো মই আনসাৰ দিয়াৰ আগতে কাইন্ডলি আপোনালোকে ভিডিওটো পজ কৰি কিনে আনসাৰ কৰিব ট্ৰাই কৰিব ওকে মই বড় সাইড হৈ দিছো অলমান ওকে আপোনালোকে আনসাৰটো বহুত ইজি হয় জানো আমি আগৰ পৰাই সৰু পৰাই পঢ়ি আহিছো বহুত ধৰণৰ ইকুৱেশন এডাল লাইনৰ বহুত টাইপৰ ইকুৱেশন থাকে ধৰক কি কইতো স্লোপ ইন্টারসেপ্ট ফর্ম বহুত আছে এটা আমি জানো ইয়াৰ আনসাৰটো যদি আমি চাও ইয়াৰ আনসাৰটো চাও কি হ'ব ইয়াৰ আনসাৰটো হ'ব আনসাৰ বি সৰি আনসাৰ বি মানে স্লোপ টু m আৰু 0 চাও জাস্ট ফার্স্ট কোয়াড্রেন্টটো আকা আছে মই বুজাই দিছো আৰু চাই লওক যদি এটা লাইন আমি সবে জানো এটো হৈ গল x এক্সিসৰ x পজিটিভ x ড্যাশ এটো হৈ গল y এটো হৈ গল y ড্যাশ সিম্পল রাইট কৈছে কি লাইন এডাল অৰিজিনৰ মাজেদি পাস হৈছে ধৰি লওক এডালে লাইন এতিয়া এই লাইন ডালৰ আমি জানো স্লোপক আমি কিহেদি ডিনোট কৰো m চাওক আপোনাৰ অপচন কিটাত m টো আছিল শিওর রাইট তাৰ পিছত নেক্সট আলে ইন্টারসেপ্ট মানে তো একদম সিম্পল বুজি পাই ইন্টারসেপ্ট মানে লাইন এডালে যি কোনো এক্সিস x বাই y এক্সিসত কোনটো পয়েন্টত কাটিছে বা অৰিজিনৰ পৰা কিমান ডিসটেন্সত কাটিছে হেতুটোকে ইন্টারসেপ্ট বুলি কয় ৰাইট ইতে x এক্সিসত জিডাল জিটো পয়েন্টত কাটিছে বা অৰিজিনৰ পৰা x এক্সিসৰ জিটো পয়েন্টত কাটিছে সেই পয়েন্টক কয় x ইন্টারসেপ্ট আৰু y এক্সিসৰ জিটো পয়েন্টত কাটিছে লাইনডালে হেতুক কয় y ইন্টারসেপ্ট ৰাইট সিম্পল হয় এডাল চাওক এই লাইনডাল অৰিজিনালি পাস হৈছে y এক্সিস এডাল ইয়াতে কোট কাট কৰিছে কোটোটো কাট কৰা নাই তাৰ মানে ইন্টারসেপ্ট কি হ'ব 0 তো অপশন আমাৰ আছিল কি m and 0 বহুত ইজি হয় ইমান টান নহয়
Next question lage jaun. Next question is बहुत important. The Project Tiger was launched from. মানে আমি জানো যে Project Tiger কেতিয়া লঞ্চ কৰা হৈছিল সবচে ইম্পৰ্টেন্ট কথা হৈ গল ইয়াৰ টু ওকে নেক্সট হৈ গল কোনটো লোকেশনত প্ৰথম লঞ্চ কৰা হৈছিল এৰিয়া চাওক ইয়াতে অপচন দিছে কাজিৰঙা ন্যাশনাল পাৰ্ক ইন 1973 হ'ব পাৰে কাজিৰঙা ন্যাশনাল পাৰ্ক ইন 1983 তাৰ পিছত দিছে জিম কৰবেট সৰি just a second okay জিম কৰবেট ন্যাশনাল পাৰ্ক 1973 আৰু জিম কৰবেট ন্যাশনাল পাৰ্ক 1983 এতিয়া চাওক এই কোৱেশ্চনটো কৰা আগতে আমি জানো যে প্ৰজেক্ট টাইগাৰ কেতিয়া লঞ্চ হৈছিল 1973 হনে মোৰ হক ওয়াইল্ড লাইফ প্ৰটেকচন এক্ট 1972 একদম ব্যাকবোন হয় মানে ফৰেষ্ট্ৰি তাৰ নেক্সট ইয়াৰ 1973 প্ৰজেক্ট টাইগাৰ লঞ্চ হৈছে ৰাইট তো প্ৰজেক্ট টাইগাৰ লঞ্চ 1973 লঞ্চ যদি হৈছে এটাতো আমি শিওর যে 83 কিটা তো হবই নোৱাৰে ৰাইট তো কাজিৰঙা আৰু জিম কৰবেট ন্যাশনাল পাৰ্ক তো কাজিৰঙাত হোৱা নাছিলে এটো কোড হৈছিলে জিম কৰবেট ন্যাশনাল পাৰ্ক জিম কৰবেট কোড আছে আপোনালোকে কমেন্ট সেকশনত মোক জনাব কোড আছে ওকে তাৰ আনসাৰটো হৈ গল সি জিম কৰবেট ন্যাশনাল পাৰ্ক ইন 1973 ওকে লগতে আপোনালোকে স্ক্ৰিনশ্বট মাৰি লম অলপমান সাইড হৈ দিছো কৈ আছো চাই লওক ৰাইট এনসাৰে চাব ইম্পৰ্টেন্ট ওয়াইল্ড লাইফ কনজাৰভেশন প্ৰজেক্টস ইন ইন্ডিয়া এইকেইটা খুব সঘনাই এক্সামত খুদিয়ে থাকে আপোনালোকে সিসি দিওক বা ফৰেষ্ট ৰেঞ্জ অফিচাৰৰ এক্সাম দিওক খুদিবই প্ৰজেক্ট টাইগাৰ প্ৰজেক্ট এলিফেন্ট ইয়াৰ গিটা মনত ৰাখক মেইনলি স্নো লেপাৰ্ড গাঙ্গেটিক ডলফিন তাৰপিছত গ্ৰেট ইণ্ডিয়ান বাষ্টাৰ্ড ক্ৰকোডাইল ইণ্ডিয়ান ৰাইনো ভিজন এইবিলাক প্ৰজেক্ট হাঙ্গুল এইবিলাক খুদিয়ে থাকে তো মই সাইডত এটা লিষ্ট দি দিছো আপোনালোকে স্ক্ৰিনশ্বট মাৰি এইগিটা কমসে কম এইগিটা এটলিষ্ট পঢ়ি ল'ব এক্সামত বহুত আহে আৰু এইবিলাক কোৱেশ্চনটো বহুত ইজি হয় ৰাইট ওকে লেটস প্ৰসিড Next question number okay 3 so the green revolution of 1960s was introduced the green revolution of 1960s introduced মানে হুদিছে কি ইন্ট্রোডিউস কৰিছিল green revolution 1960s আমি সবে জানো green revolution of india আমি জানো যে mid 90s ত 1960s ত স্টার্ট হৈছে এতিয়া চাওক অপশন কি দিছে a high yielding disease resistant variant of rice from the usa next দিছে কি high yielding disease resistant variant of rice from Mexico same a high yielding disease resistant variant of wheat from the USA a high yielding disease resistant variant of wheat from Mexico right try koroksun answer to ki hoy muk jonabo olo homoy try korok বহুত ইম্পর্টেন্ট কোশ্চেন হয় এই রিভলিউশন কিটা চাব চিপকো মোমেন্ট গ্রিন রিভলিউশন এইটা মানে এনভায়রনমেন্টাল রিভলিউশন টু বা আমার যেটো কি করে এনভায়রনমেন্টৰ ওপৰত বহুত ডাঙৰ ইম্প্যাক্ট আছে মানে গুটে অল ওভার ইন্ডিয়াত তো এইটা বহুত আহিয়ে থাকে রাইট চাও এই কোয়েশ্চনটোত কনফিউজন আপোনালোকক রাইস আৰু হুইটৰ মাজত হ'ব বেলেগটো নহয় আমি মোস্ট প্ৰবেবলি ম্যাক্সিমাম যোন ভালকে পঢ়িছে ইটো জানে যে ইউএস এৰ পৰাটো আনা নাই মেক্সিকোৰ পৰা আনিছে ৰাইট বহুতে ইউএসএ বুলি ভাবে বাৰু তেওঁলোকে ভালকে পঢ়ক মেক্সিকোৰ পৰা আনিছে তো শিওর তো আপোনালোকে কনফিউজ হ'ব পাৰে হুইটৰ হাই ইল্ডিং HYV আপোনালোকে এটা টার্ম পাব ইয়াতে হাই ইল্ডিং ভ্যারাইটি সিডস হাই ইল্ডিং মানে বেছিকে ইল্ড পাব ওকে আপনি যেটো ফসলটো বেছিকে উৎপাদনটো বেছি হ'ব হাই ইল্ডিং ভ্যারাইটি সিডস তো আনিছিলে ইন্ডিয়া ফার্স্ট টাইম মত কৰ কি আনিছিলে হুইট নে রাইস এটা বহুত ম্যাক্সিমাম এসপিরেন্ট কনফিউজ হৈ যায় মই ক্লিয়ারিফাই কৰি আছো প্ৰথমতে কিন্তু হুইট তো ইন্ট্ৰোডিউস কৰিছিলে ওকে ফার্স্ট হুইট ইন্ট্ৰোডিউস কৰিছিলে তাৰ পিছত এৰাউন্ড 1965 মানৰ হুইট ইন্ট্ৰোডিউস কৰিছিলে তাৰ পিছত 1968 মানত হে রাইস তো ইন্ট্ৰোডিউস কৰিছিলে ওকে ওকে তো সৰু বস্তু কিন্তু ডিফারেন্স খিনি মোৰ ৰাখিলে মনত মানে কি বুজি পোৱাত সুবিধা প্লাস মনটো থাকি যাব আপোনালোকৰ তো ইয়াতে কি হ'ব এ হাই ইল্ডিং ডিজিজ ৰেজিস্ট্যান্ট ভেৰিয়েন্ট অফ রাইস কিটাটো ক্যান্সেল ডাইরেক্ট ক্যান্সেল রাইস নহয় হুইট ইউএস এর নহয় মেক্সিকো বুলি জানো হুইট ফ্রম মেক্সিকো ওকে চাও হক অপশন ডি কি লিখা আছে the green revolution in India was characterized by the introduction of the high yielding variety of seeds specially kenokwa seed asile sailok semi dwarf wheat varieties developed by
Norman Borlaug at the CIMMYT in Mexico. Okay, these varieties like monorakhok exam ot kidiba variety kiteo khudi dibo pare moi side disu screen or pura sailok Sonora 64 and Lerma Rojo monorakhok এই দুটা ভ্যারাইটি কাইন্ডলি আপোনালোকে মন ৰাখক নেক্সট এক্সামত হয়তো এই গ্ৰীণ ৰিভলিউচনৰ হুইটৰ ভ্যাৰাইটিৰ নাম কিটা এমসিকিউ হিচাপে খুদি দিব পাৰে ওকে আমি সবে জানো এমএস স্বামীনাথন একেট হয় এইটো একচুয়াল পিকচার হয় এইটো দা হিন্দু নিউজপেপাৰৰ আগৰ আৰ্টিকেলৰ পৰা মই নিজে লৈছো এইটো তেওঁ পাঞ্জাবৰ এগ্ৰিকালচাৰাল ফিল্ডত ডেমনস্ট্ৰেচনৰ কাৰণে তেওঁ এই জাস্ট এখন মিটিংত আছিল আৰু ফিল্ড ভিজিটত তাৰে ফটো হয় এইটো ওকে তো মোৰ থাকিব হুইট হয় তাৰ পিছত ৰাইস ইটা আপোনালোকে মোক ৰাইসৰ ভ্যাৰাইটিটো কাইন্ডলি কমেন্ট সেকশনত জনাব আৰু কমেন্ট সেকশনত যদিও নজনাই আপোনালোকে ঘৰৰ এটলি সাইড হ'ব ৰাইসৰ যে নতুন হাই ইল্ডিং ভ্যাৰাইটিটো ইন্ট্ৰোডিউস কৰিছিলে কোনটো ভ্যাৰাইটি নাম কি হয় ওকে এনেকে মানে এটা সালে আনটো তাৰ লগত চাই দিব মানে ওকে নেক্সট কোৱেশ্চন বহুত ইম্পৰ্টেন্ট দা দামোদৰ ভ্যালি Corporation project is a network of ki dia ase 3 dams and 3 rivers 4 dams and 3 rivers 2 dams and 2 rivers 3 dams and 2 rivers ami sobe jano damodar river to ei chota nagpur plateau hoy kine jharkhand west bengal or hifaldi flow hoy bahut important river hoy ei river to damodar valley corporation eta corporation ase hiote gute river to water to ekdom sustainable jate use hoy tar karone কর্পোরেশন টু তামানে কেটামান ড্যাম বনাইছে কোয়েশ্চনটো খুদিছে কেটা রিভাৰৰ ওপৰত কিমানটা ড্যাম বনোৱা আছে ওকে এই কোয়েশ্চনটো বহুত ইম্পৰ্টেন্ট বহুত এক্সামত আহি থাকে চাও আনসাৰটো কি হ'ব 4 ড্যামস এন্ড 3 ৰিভাৰ্স চাৰিটা ড্যাম আছে আৰু তিনিটা ৰিভাৰৰ ওপৰত আছে ড্যাম গিটা কি কি চাই লওক ড্যাম গিটাৰ নামটো চাই লব একচুয়ালি জাগাৰ নামে দিয়ে ড্যাম গিটাৰ নাম দি আছে তিলাইয়া বুলি কয় কোদৰমাৰ ওচৰত আছে এই চাই লওক এটা লোকেশন যদি চাই আপোনালোকে ওকে এটো সব তিলাইয়া ইয়াতে এটা ড্যাম আছে নেক্সট আছে কোনার ইয়াতে এটা ড্যাম আছে চাইলো তিলাইয়া কোনার মাইথন মাইথন এটা ড্যাম আছে এইটো ওয়েস্ট বেঙ্গল আৰু ঝাৰখণ্ডৰ বৰ্ডাৰত পৰে নেক্সট আৰু এটা আছে পাঞ্চেত এইগিটা মোৰ ৰেড মাৰ্ক কৰি দিছো পাঞ্চেত আৰু এটা আছে ওয়েস্ট বেঙ্গল আৰু ঝাৰখণ্ডৰ বৰ্ডাৰত এই চাৰিটা ড্যাম আছে ৰিভাৰ কি আছে দামোদৰ তো নিজে ৰিভাৰ তো হলে মেইন ৰিভাৰ তো তাৰ ট্ৰিবিউটাৰিজ আৰু দুটা আছে সেই দুটাৰ ওপৰত ড্যাম গিটামান বনোৱা আছে ৰাইট এইগিটা ড্যাম ৰিভাৰ গিটা দামোদৰ ৰিভাৰ বাৰাকাৰ এণ্ড দা কোনাৰ ৰিভাৰ্স ওকে মোৰ থাকিব এটো ওয়ান অফ দা মোস্ট ইম্পৰ্টেন্ট কোৱেশ্চন বহুত আহি থাকে দামোদৰ ভ্যালিৰ ওপৰত কাইন্ডলি চাই লব কিয় কাৰণে ইম্পৰ্টেন্ট কাৰণ এটো ইণ্ডিয়াৰ ফাৰ্স্ট আফটাৰ ইন্ডিপেন্ডেন্স ফাৰ্স্ট মাল্টিপাৰপাস ড্যাম ওকে ফার্স্ট মাল্টিপারপাস মানে রিভাৰৰ ওয়াটাৰ টু কেনেকে সাস্টেইনেবল ইউজ কৰিব পাৰি ডাঙৰ প্ৰজেক্ট টু ফার্স্ট এটৱে প্ৰজেক্ট হয় ইন্ডিপেন্ডেন্ট ইণ্ডিয়াৰ ওকে এটো দামোদৰ ভ্যালিৰ পাৱাৰ মেপে হয় বাৰু ইন্টাৰনেটৰ পৰা লৈছো মই চাই লব ওকে ওকে নেক্সট কোৱেশ্চন which of the following is a good explanation of black ice চাও ব্ল্যাক আইসৰ কথাটো এতিয়া বেছি ৰিলেভেন্ট কিয় কাৰণ এতিয়া সব ম্যাক্সিমাম ফুৰিব গৈ আছে হয় বিশেষকে সবে অৰুণাচল যায় মানালী যায় সিকিম যায় বৰফত ৰাইট তো বৰফত চাবৰ আপোনালোকে যদি নিজে গাড়ী চলাই বা যদি কোনবা লৈ যায় ড্ৰাইভ কৰিব কাৰণ তেওঁলোকে ক'ব যে ব্ল্যাক আইস আছে চলাব দিগদাৰ চাও কেনেকুৱা লাইক একদম আমাৰ একদম ডেইলি লাইফ ৰিলেটেড বস্তুৰ ওপৰত কোৱেশ্চন হতে ওকে চাও এইবোৰ কি কোৱেশ্চন ইয়াৰ আগৰ কোৱেশ্চনটো মই আপোনালোক কলো এই ড্যামছ বিলাক চাই লব ওকে কাৰণ এনভায়ৰনমেন্টালি বহুত ইম্পৰ্টেন্ট টপিক হৈ গল ড্যামছ লেকস ড্যামস এইবিলাক মানে চাবই চাব মোস্ট ইম্পৰ্টেন্ট মানে কোনটো ড্যামৰ পৰা হাইড্ৰো পাৱাৰ প্ৰজেক্ট বনাই আছে কোনটো ড্যামৰ পানী লৈ কিনে থাৰ্মেল পাৱাৰ প্ৰজেক্ট ডেভেলপ কৰিছে কাইন্ডলি চাই লব আপোনালোকে ওকে তো ড্যামস এক্সট্ৰা লিখিলেও টপিকটো ড্যামটো এটা ইম্পৰ্টেন্ট টপিক নেক্সট চাওক ব্ল্যাক আইসৰ ওপৰত কোৱেশ্চন কি দিছে কি হয় এ স্মুথ ট্ৰান্সপাৰেন্ট থিন কোটিং অফ আইস ফৰ্মড অন অ্যাসফাল্টেড road and opaque sheet of ice through which light cannot pass and so black in color next is an ice sheet doped with black carbon making it black in color a heavy hailstorm so a question to black ice or actual definition to ki hobo pare to black ice sauk moi ko black ice mane apnaloke maximum most of the people ki bhai black ice mane ice to kola boli hobe ice to actually kola na hoy ice to bogaye hoy ki hoy
তলত যিটো ৰোড আছে আমাৰ ইমেজিন কৰক মেইন ৰোড এটা আছে পাকা ৰাস্তা এটা তাৰ ওপৰত বৰষুণৰ পানী বৈ আহি আছিলে বা স্নোবিলাক মেল্ট হৈ আছিলে ৰাতিৰ ভিতৰত আকৌ ফ্ৰিজ হৈ গ'ল পানী বৈ অহা পানীখিনি তো ফ্ৰিজ হৈ গ'লে কি হ'ব ওপৰত আইচৰ লেয়াৰটো ঠিকেই আছে তলত ৰাস্তাটো দেখা পাব মানে আমি অ'কে ট্ৰান্সপাৰেণ্ট হয় এটাতো চিয়'ৰ ব্লেক আইচ ট্ৰান্সপাৰেণ্ট ব্লেক বুলি কিয় কয় কাৰণ তলৰ যে ৰাস্তাৰ ক'লা কালাৰটো সেইটো দেখা পায় মানুহে কাৰণ তাক কি কয় ব্লেক আইচ বুলি কয় অ'কে তাত কি হয় গাড়ীবিলাক বহুত স্লিপাৰী বহুত স্কিড মাৰে মানে ৰাইট অ'কে তো এই অপশ্যনকেইটাত চাওক অপেকটো নহয় এটা বস্তু চিয়'ৰ এইবিলাক ডেফিনেশ্যন ক্লিয়াৰ অপেকটো হ'বই নোৱাৰে এই অপশ্যন ক্লিয়াৰ ব্লেক কাৰ্বনৰ লগত তাৰ কোনো ৰিলেশ্যন নাই এই হেইল ষ্টৰ্ম চাওক হেইল ষ্টৰ্ম এটা কমপ্লিটলি ডিফাৰেণ্ট ইভেণ্ট শিলা বৃষ্টি বুলি যদি কয় শিল বৰষুণ বুলি যদি কওঁ ৰাইট এই তিনিটাটো নহয় তো আনচাৰ এইটোৱে হ'ব লাগিব চাই লওক আনচাৰ কি আছে এইটো চাওক এই স্মুথ ট্ৰান্সপাৰেণ্ট মই কৈছোঁ ন তলৰ ৰাস্তাটো দেখা পায় ৰাস্তাটোৰ কালাৰ ক'লা কাৰণে আমি আইচটোক ব্লেক আইচ বুলি কওঁ মোৰ ৰাখক ৰাইট ট্ৰান্সপাৰেণ্ট থিন কোটিং অফ আইচ ফৰ্ম অন দ্য আছফাল্টেড ৰোড ৰাইট এক্সপ্লেনেশ্যনটো মই বুজাই দিলোঁ এইখন এখন ফটো হয় এই ব্লেক আইচ চাওক এইটো যে ক'লা ৰংটো দেখা পাইছে আপোনালোকে ক'লা ৰংটো ৰাস্তাৰহে ক'লা ৰং ওপৰত চাওক এই ক্ৰিষ্টেলখিনি এইখিনি আইচ বগাই হয় জাষ্ট ওপৰত জমি গৈছে অ'কে এইবিলাক চাওক নেক্সট ইম্পৰ্টেণ্ট টপিক লিখি ল'ব যিবোৰ ডিজাষ্টাৰ হয় বা যিবোৰ ধৰি লওক ৱেডাৰ ইভেণ্টছ আছে চাইক্লন তাৰপিছতে ফ্লাড তাৰপিছতে কি কয় এইটো এই ব্লেক আইচ হেইল ষ্টৰ্ম সেইবিলাক তাৰপিছতে কি আছিল আমাৰ ডাষ্ট ষ্টৰ্ম যি আছে আমাৰ মানে টৰ্নেডো হৈ গ'ল আৰ্থকুৱেক হৈ গ'ল চুনামি হৈ গ'ল এইবোৰ আপোনালোকে কাইণ্ডলি বিশেষকৈ কি পঢ়িব ডেফিনেশ্যন পঢ়িব মিনিং কি হয় প্লাছ সেই যে চুনামি ডেফিনেশ্যন পঢ়িব ৰিজন পঢ়িব কিহৰ কাৰণে হয় নেক্সট চাব ৱৰ্ল্ডৰ বা ইণ্ডিয়াৰ কোনখিনি জিঅ'গ্ৰাফিক লোকেশ্যন সেইকেইটা প্ৰমিনেণ্ট হয় অ'কে এতিয়া ব্লেক আইচ আপুনি ৰাজস্থানততো বিচাৰি নাপাব চিম্পল কথা ৰাইট তো জিঅ'গ্ৰাফিকেলিও আপোনালোকে এইটো গম পাই থাকিব যে কোনখিনিত কোনটো লোকেশ্যনত কি ৱেডাৰ ইভেণ্ট হৈ থাকে অ'কে ক্লাউড বাৰ্ষ্ট য়েছ মষ্ট ইম্পৰ্টেণ্ট পঢ়িব নেক্সট কুৱেশ্যন কি দি আছে হোৱাট আৰ দ্য মষ্ট এবাণ্ডেণ্ট কেটায়ন এণ্ড এনায়ন ইন গ্ৰাউণ্ড ৱাটাৰ এইটো ওৱান অফ দ্য মষ্ট ইজি কুৱেশ্যন বুলি কওঁ এই কুৱেশ্যনটো বহুত এক্সামত আহে বহুত ইজি হয় এইবিলাকত ইমান টাইম ৱেষ্ট নকৰোঁ মষ্ট এবাণ্ডেণ্ট শুনক মষ্ট এবাণ্ডেণ্ট এইটো নহয় যে বেলেগ নাপাব বেলেগো বহুত পায় এবাণ্ডেণ্ট কি মই ৰাখক Ca2 পজিটিভ আৰু HCO3 নিগেটিভ এই দুটা কেটায়ন আৰু এনায়ন most dominant okay explanation কি দি আছে in most natural groundwater calcium যেটো Ca2 positive is the dominant cation and bicarbonate HCO3 negative এইকেইটা সবতছে dominant হয় groundwater okay okay explanation তো আপোনালোকে পিছত পঢ়ি লব ঘৰত মই বেছিকে টাইম ওয়েষ্ট নকৰো Next question, which of the following is the most abundant element in Earth's crust? Earth or crust? Crust man jane first layer to Earth. Crust, mantle, core, right? Crust or layer or ki se sobotse dominant kuntu boli koise. Dominant element kuntu. Sao? Ami maximum e ki option dia ase silicon, oxygen, iron, calcium dia ase. To maximum e ki kore? Ami geography poru ওপৰৰ লেয়াৰটো SiAl Cl বুলি কয় তাৰ তলটো Cma বুলি কয় SiMa সিলিকন নেদি ডিনোট কৰে Si টো এখানে ম্যাক্সিমামে কি দে উইল গো ফৰ সিলিকন ওকে কিন্তু এটো ভুল নকৰিব আনসাৰটো কি হয় কি লিখা আছে চাওক এই পাই চাৰ্ট ডায়াগ্ৰামটোত চালে গম পাব অক্সিজেন অলমোস্ট 47% 46.6% কি আছে আৰ্থৰ ক্ৰাষ্টত অক্সিজেন আছে ৰাইট তাৰ নেক্সট হৈ গল কি সিলিকন মোৰ ৰাখক oxygen silicon aluminum iron এনেকে ইনক্ৰিজিং অৰ্ডাৰত আপোনালোকে কাইন্ডলি এই চাৰ্টখন ভালকে পঢ়ি লব বুজি পাই যাব ওকে এইকিটা বস্তু মোস্ট ইম্পৰ্টেন্ট মনত ৰাখক বেসিক হয় কিনি এইখিনি খুদিবই এইখিনি আপুনি এক্সপেক্ট নকৰিব যে এনেকুৱা কোৱেশ্চন নুহুদিব ওকে তো আনসাৰ কি হ'ব অক্সিজেন হ'ব ওকে নেক্সট কোৱেশ্চন লকে যাও Consider the following statements. কি দি আছে reaction of water with heavy metal containing minerals is the basis of an acid mine drainage. বঢ়িয়া ভাল কোৱেশ্চন দিছে এটো
এইটো ওৱান অফ দ্য মোষ্ট ইম্পৰ্টেণ্ট নিজে কি ক'ম ডিজাষ্টাৰে ধৰি লওক আজিকালি AMD বুলি কয় AMD অ'কে এক্সামত বা নিউজত ওলাই থাকে এচিড মাইন ড্ৰেইনেজ সেকেন্ড স্টেটমেন্ট কি দি আছে হেভি মেটেলছ ক্যান বি লিচড ফ্ৰম দ্য ৰক্স দ্যাট কাম ইন কন্টেক্ট উইথ দ্য এচিড মাইন ড্ৰেইনেজ অ'কে হ'ব পাৰে দ্য এচিড মাইন প্ৰচেছ ইজ ইণ্ডিপেণ্ডেণ্ট অফ বেক্টেৰিয়েল একশ্যন আচ্ছা এতিয়া মোষ্ট ইম্পৰ্টেণ্টলি আনসাৰ সুধিছে হুইচ অফ দ্য ফলোইং ইজ অৰ আৰ কাৰেক্ট কোনটো চাওক AMD মানে আপোনালোকে ফাৰ্ষ্টত জানিব লাগিব এচিড মাইন ড্ৰেইনেজ মানে কি এটা মই ইমান কমপ্লিকেটেড সহজ ভাষাত বুজাই দিওঁ কি হয় ধৰি লওক এটা মাইন আছিলে মাইনটো এবান্ডন কৰি দিলে মানে হৈ গ'ল আৰু খনন হৈ গ'ল সব হৈ গ'ল হেনেকে লেফ্টত কৰি থৈ দিলে হেতুত যেতিয়া পানী সোমাব ৰেইন ৱাটাৰ ধৰি লওক মাইনটোৰ ভিতৰত সোমাব ৰেইন ৱাটাৰে তাৰ নিজৰ লগত ৱাটাৰটো আছে লগতে কাৰ্বন ডাই অক্সাইডটো নিজৰ লগত ডিজলভ কৰি লৈ আহিছে তো তাতে কি হয় যেতিয়া ড্ৰেইনেজে ৰেইন ৱাটাৰ যেতিয়া মাইনৰ ভিতৰত সোমাব মাইনৰ ভিতৰত যিবোৰ হেভি মেটেল আছে বা যি টক্সিক মেটেৰিয়েল আছে সেইবোৰ ৱাটাৰে ধুনীয়াকৈ নিজৰ লগত ডিজলভ কৰি বুৱাই লৈ যাব গৈ কিনে সেই ৱাটাৰটো যদি কিবা কাৰণত ৰিভাৰ বা খেতি পথাৰ বা সাগৰ য'তে নহওক যদি পৰে তে অবভিয়াছলি কি হ'ব হাৰ্মফুল হ'ব মানুহৰ কাৰণে পলিউশ্যন হ'ব ৰাইট তো সেইকাৰণে এচিড মাইন ড্ৰেইনেজটো এটা মোষ্ট ইম্পৰ্টেণ্ট কনচাৰ্ণ গ্ল'বেলি বহুত ডাঙৰ ষ্টেপ লৈ আছে মানুহে US-ত অলমষ্ট 50-60,000 এটা ষ্টেটত এখন সিহঁতৰ যদি ষ্টেট ধৰি লওক ৰাইট সেইবিলাকতে 2,000-1,400 এনেকুৱা এবান্ডেণ্ট মাইন আছে সিহঁতৰ কাৰণে বহুত ডাঙৰ প্ৰব্লেম এইটো ৰাইট আমাৰ এইটো প্ৰব্লেম ক'ত হোৱা চান্সেছ আছে ছোটা নাগপুৰ প্লেটৰ ওচৰত আমাৰ হোৱা চান্সেছ বিকজ তাতে মাইনছ বহুত আছে ৰাইট অ'কে এতিয়া কি কৈছে এই কুৱেশ্যনটোতো হয় হেভি মেটেল ইজ অলৱেজ is the basis of acid mine drainage itu correct heavy metals can be leached from the rocks that comes in contact hey pani khinir logot jikhini rock contact kot ahi jabo heburot jibur heavy metal ase hekhiniu thi leached out kori loi jabo yes absolutely correct tat ki di ase the acid mine process is independent etu eta sauk ekdom independent of bacterial action bacterial action lot kono link ei nai boli koa ase চাওক যিবোৰ সয়েল ৰিলেটেড বস্তু হয় বা কি কয় এইটো ইয়াস যিখিনি এডেফিক ফেক্টৰছ হয় সয়েল ৰিলেটেড সেইখিনিত বেক্টেৰিয়াৰ বহুত ডাঙৰ ৰোল থাকে ওকে আপোনালোকে জানে এই নাইট্ৰজেন সাইকেল বা জিএ সাইকেল কিটো বায়োজিওগ্ৰাফিক সাইকেল জিএ নপৰে সয়েলৰ বেক্টেৰিয়াৰ বহুত ডাঙৰ ৰোল কৰে ৰাইট সিমিলাৰলি এই ক্ষেত্ৰত এচিড মাইন ড্ৰেইনেজ প্ৰচেছতো বেক্টেৰিয়াৰ এটা ৰোল আছে তো এই ষ্টেটমেণ্টটো ভুল এই ষ্টেটমেণ্টটো যদি ভুল হয় এই কুৱেশ্যনটো চাব এই কুৱেশ্যনটো মই এটা কৈ দিওঁ এই কুৱেশ্যনটোত এনসাৰ যিখিনি অপশ্যন আছে অপশ্যনখিনি কিন্তু ভুল আছিলে চাওক যদি ষ্টেটমেণ্ট 3টো ৰং হৈ যায় এইটো অপশ্যন ৰং এইটো অপশ্যন ৰং এতিয়া আমি জানো নাম্বাৰ 1 আৰু নাম্বাৰ 2 দুটাও কাৰেক্ট হয় কোনটো দিব আপুনি হয় মেবি প্ৰিণ্টিং মিষ্টেক হৈছে এইটো চাগে যদি অপশ্যন 1 and 2 হ'লেতেন তেতিয়াহ'লে এইটো কাৰেক্ট আনসাৰ হ'লেতেন যদি 1 and 2 বুলি থাকিলেহেঁতেন মোৰ ওকে তো এই কুৱেশ্যনটো অকণমান ফ্ৰেম কৰোঁতে মেবি প্ৰিণ্টিং মিষ্টেক হ'ব পাৰে চাই ল'ব আমি এক্সপ্লেনেশ্যনটো এবাৰ চাই লওঁ কি কৈছে এইটো চাওক আগতে ফটোটো চাওক এইটো এটা এবান্ডেণ্ট মাইন আছিলে তাতে ৰেইন ৱাটাৰবিলাক গৈ যেতিয়া ফ্ল' হৈছে বা সেইটো চাইডে যেতিয়া ৰেইন ৱাটাৰ সোমাইছে যিখিনি ওলাই আহিছে এইখিনি পানী চাওক কেনেকৈ কণ্টামিনেট হৈ গৈছে ৰাইট কালাৰটো চাওক য়েল্লো কি লিখা আছে ষ্টেটমেণ্ট 1 ইজ কাৰেক্ট এচিড মাইন ড্ৰেইনেজ ইজ প্ৰাইমেৰিলি ফৰ্মড when pyrite চাওক আইৰন সালফাইড reacts with water and oxygen more hope iron sulfide reacts with water and oxygen to form কি sulfuric acid গুটে পানীখিনি যেতিয়া ওয়াটাৰটো যেতিয়া আইৰন সালফাইডৰ লগত ওয়াটাৰ আৰু অক্সিজেনৰ মিশ্ৰণ হয় বা যেতিয়া লগ লাগে তেতিয়া হলে সালফিউৰিক এসিডৰ ফৰ্ম হয় সালফিউৰিক এসিড ইজ ভেৰি হাৰ্মফুল ৰাইট এই সালফিউরিক এসিডৰ কাৰণে গুটে ওয়াটাৰখিনি পলিউটেড হৈ যায় নেক্সট স্টেটমেন্ট the resulting acidic water then leaches the dissolved heavy metals like copper, lead and mercury from the surrounding rock সেই পানীখিনি যিখিনি চাৰিওফালে থকা যিখিনি শিল আছে তাতে যদি হেভি মেটেল আছে ধৰি লওক মাৰ্কাৰী হৈ গ'ল কপাৰ হৈ গ'ল লেড হৈ গ'ল সেইখিনিও নিজৰ লগত ডিজলভ কৰি লৈ যাব পাৰে ৰাইট ষ্টেটমেণ্ট 3 ইজ ইনকাৰেক্ট বিকজ দ্য প্ৰচেছ ইজ হাইলি ডিপেণ্ডেণ্ট চাওক তাতে কি দি আছিল ইণ্ডিপেণ্ডেণ্ট হাইলি ডিপেণ্ডেণ্ট অন বেক্টেৰিয়েল একশ্যনছ Acidophilic bacteria such as নামটো চাব Acidithiobacillus ferroxidans এইটো
এই ব্যাকটেরিয়াটো acts as a catalyst that significantly speed up the oxidation of the iron and sulfur কি করে হি ক্যাটালিস্ট হিসাবে এক করে রাইট ওকে ওকে এখিনি ভালকে চাই লব তো এই কোৱেশ্চনটোৰ টপিক কোনটো টপিকৰ পৰা আহিব বুলি কলো মই আপোনালোকক কলো যে ডিজাস্টাৰ কিছুমান যে আছে কি অলপতে ব্ল্যাক আইস সুনামি একে ধৰণৰ এসিড মাইন ড্ৰেনেজ হেবিলাকো ডাঙৰ ডিজাস্টাৰতে পৰে তো কাইন্ডলি হি টপিক বিলাক ভালকে পঢ়ি লব কি পঢ়িব ৰিজন পঢ়িব তো কনসেপ্টটো পঢ়িব কি হয় কিহৰ কাৰণে হয় ওকে আৰু যদি গ্লোবালি কোবাত হৈছে বা বৰ্তমান যদি কোবাত হৈ আছে স্পেশালি ইন্ডিয়াত কোনটো জায়গাত হৈ আছে ওকে নেক্সট কোৱেশ্চন কি দিয়া আছে which of the following represents the last stage of classical theory of demographic transition জানো আমি demographic transition theory কি last stage একেবাৰে লাষ্টৰ স্টেজটো কি হ'ব পাৰে সুধিছে ৰাইট কি দিয়া আছে হাই মৰ্টেলিটি এণ্ড হাই ফাৰ্টিলিটি লো মৰ্টেলিটি এণ্ড হাই ফাৰ্টিলিটি হাই মৰ্টেলিটি এণ্ড লো ফাৰ্টিলিটি লো মৰ্টেলিটি এণ্ড লো ফাৰ্টিলিটি ওকে জানে নহয় ডেমোগ্ৰাফিক ট্ৰানজিশন দেখাত বহুত ডাঙৰ একো কথা নাই কি কোৱা আছে যে এখন দেশ বা যিকোনো এখন ৰাজ্য বা যিকোনো এটা মানে দেখে বুলি হ'ব এখন দেশৰ পপুলেশনটো যিটো ডেমোগ্ৰাফি বুলি কয় পপুলেশনটো দেখখন যেনেকে ডেভেলপ হৈ আছে তাৰ লগে লগে পপুলেশনটো কেনে ধৰণে চেঞ্জ হৈ আছে কেনে ধৰণে ট্ৰানজিশন হৈ আছে পপুলেশনটো মানে কিমান মানুহ মানে লাইক মেল কিমান আছে ফিমেল কিমান আছে কিমানটা মানুহ জন্ম পাইছে কিমানটা মানুহ ঢুকাইছে কিমান বাচ্চা জন্ম পাইছে কিমান বুঢ়া মানুহৰ পপুলেশন কিমান আছে ওকে এডাল্ট কিমান আছে বাই ইয়ং কিমান আছে হে গুটেখিনি ষ্টাডি যদি কৰে এখন হেতুকে কয় ডেমোগ্ৰাফিক ট্ৰানজিশন ওকে তাৰে এটা বহুত ফেমাস ক্লাসিক্যাল থিওৰি আছে ক্লাসিক্যাল থিওৰিটোত কৈছে যে বহুত কিটা ষ্টেজত ডেমোগ্ৰাফিক ট্ৰানজিশন হয় এখন কান্ট্ৰি তো হৈছে লাষ্ট ষ্টেজটো কি এটা চাও লাষ্ট ষ্টেজ মানে কি কান্ট্ৰিখন নিশ্চয় পুৰা ডেভেলপ হৈ গ'ল পুৰা ডেভেলপ এখন কান্ট্ৰি চাব লৰা ছোৱালী জন্ম দিয়া হাৰটো কমিব মানুহখিনি এডুকেটেড হৈ গ'ল এগাল পাঁচটা আগৰ দিনত কি আছিল 6টা 7টা 10টা এনেকে জন্ম দিছিল যেতিয়া ডেভেলপ হৈ যাব এডুকেটেড হৈ যাব তে কম লৰা ছোৱালী জন্ম দিব তাৰ মানে বাৰ্থ ৰেটটো নিজে কমি আহিব ৰাইট প্লাস এখন কান্ট্ৰি বা এটা ৰিজন ডেভেলপ হোৱা মানে কি তাৰ হেলথ কেয়াৰ ফেসিলিটি ধুনিয়া ডেভেলপ হৈ গ'ল হেলথ কেয়াৰ ফেসিলিটি ডেভেলপ হোৱা মানে কি মৰ্টেলিটি ৰেটটো কমি যাব মানুহ ঢুকুৱা চান্সেস বিলাক কমি যাব তো লাষ্ট ষ্টেজত যেটো ডেভেলপ হল জন্মৰ লাইক বাৰ্থ ৰেটটো কমিব ডেথ ৰেটটো কমিব তো এই কোনটো অপচন হ'ব পাৰে লো মৰ্টেলিটি এণ্ড লো ফাৰ্টিলিটি ওকে চাই লম অপচন নম্বৰ ডি লো মৰ্টেলিটি এণ্ড লো ফাৰ্টিলিটি এইটো মডেলটো চাওক ষ্টেজ 2 এই গ্ৰাফটো মই বুজাব নাযাওঁ চাই স্ক্ৰিনশ্বট মাৰি লওক আৰামছে বুজি পাব ৰঙাডাল পপুলেশ্যন সাইজ এই গ্ৰীনটো হ'ল বাৰ্থ ৰেট বুজাই আছে মৰ্টেলিটিটো এইটো ব্লু কালাৰ টু দি বুজাই আছে ৰাইট ফাৰ্ষ্টত চাব দুটাও হাই আছে বাৰ্থ ৰেটটো হাই ডেথ ৰেটটো হাই মানুহে কি এডুকেশ্যন কম আছে ওকে সেইকাৰণে কি কৰে জন্মৰ হাৰটো বহুত কিটা ল'ৰা ছোৱালী জন্ম দিয়ে কাৰণটো হৈ গ'ল বহুত কিটা ল'ৰা ছোৱালী ঢুকায়ো যায় হেলথ কেয়াৰ সিস্টেমটো ভাল নহয় ৰাইট তো হাই বাৰ্থ ৰেট হাই ডেথ ৰেট সেইটো একদম ফাৰ্ষ্ট ষ্টেজ আৰু চাব লাহে কি কইলো বাৰ্থ ৰেটটো লাহে কমি আহিব মানুহখিনি যিমান এডুকেটেড কম ল'ৰা ছোৱালী দিব এক্স্যাক্টলি যিমানে দেশখন ডেভেলপ হৈ গৈ থাকিব হেলথ কেয়াৰ সিস্টেমটো উন্নত হৈ গৈ থকাৰ কাৰণে কি হৈছে মৰ্টেলিটি ৰেটটো লাহে কমি আহিব তো এটা টাইমত কি হ'ব লো মৰ্টেলিটি ৰেট লো কি কইটো বাৰ্থ ৰেট ৰাইট এইটো মডেলটো কাইন্ডলি পঢ়ি ল'ব এইটো population is very important topic because population or related migration topic আছে যিখিনি এনভায়ৰনমেন্টৰ কাৰণে খুবই প্ৰয়োজনীয় ৰাইট তো এই বস্তুটো আপোনালোকে চাই লব next one of the most important question karst topography is developed by which of the following process কিহৰ কাৰণে karst topography to develop হয় সুধিছে water action on carbonate rocks water action on silicate rocks tectonic movements or forest fires চাওক এইটো বহুত বেসিক কনসেপ্ট হয় জিওগ্ৰাফিৰ যেটো এনভায়ৰনমেন্টালিও ৰিলেটেড হয় সেইকাৰণে কাৰ্স টপোগ্ৰাফি জানো আমি কি একদম সহজত নরমাল সয়েল আছে সাবসয়েলত বা আৰ্থৰ যিটো লিথোস্ফিয়াৰ আছে তাৰ তলত বা ক্ৰাষ্ট আছে তাৰ তলত আপোনালোকে জিওগ্ৰাফি পঢ়ি থাকে স্টেলেকটাইট স্টেলেগমাইট কিছুমান গুফা ফৰ্মেশন হয়
পানীয়ে কি কৰে নিজৰ লগত যেটো ডিজলভ কাৰ্বন ডাই অক্সাইড লৈ গৈ কিনে যিখিনি কাৰ্বনেট যিখিনি ৰক্স আছে লাইমস্টোন হৈ গল ডলোমাইট হৈ গল হেইবিলাও কি কৰে ধুনিয়াকে পানীৰ কন্টেক্টত আহা কাৰণে হিহঁতে কি হৈ গল সলিউবল হৈ যায় এখানে মাটিৰ তলে দিয়ে ধুনিয়াকে কেভৰ নিচিনা ফৰ্ম হয় ৰাইট তো কিছুমান ডেপোজিশন হয় কিছুমান ইৰোশনাল ল্যান্ডফৰ্মে দেখা দিয়ে কিছুমান ডিপোজিশনাল ল্যান্ডফৰ্মে দেখা দিয়ে ওকে স্টেলেকটাইট স্টেলেগমাইটস পিলার্স এবিলা বহুত বস্তু আছে ওকে তো হেতুকে কি কয় কার্স্ট টপোগ্রাফি বুলি কয় চাও ইয়াতে সবতছে ভ্যালিড অপশন এটুটো একদম ইনভ্যালিড ফরেস্ট ফায়ার রিলেটেড নহয় টেকটনিক মোমেন্টছৰ লগত ৰিলেটেড নাই মানুহ কনফিউজ হ'ব পাৰে ইয়াতে সিলিকেট ৰক্স নে কাৰ্বনেট ৰক্স ইট ইজ আ কাৰ্বনেট ৰক্সৰ ওয়াটারে যে কাৰ্বনেট ৰক্সৰ লগত কন্টাক্ট কৰিব তেতিয়াহে খহাই লৈ যাব ওকে তো আনসারটো কি হ'ব ওয়াটার অ্যাকশন অন কার্বনেট রক্স চাইলো ওয়াটার অ্যাকশন অন কার্বনেট রক্স কার্স্ট টপোগ্রাফি রিফার্স টু দ্য ইউনিক ল্যান্ডফর্ম সাও কার্স্ট টপোগ্রাফি কিয় কার্স্ট বুলি কয় একো ডাঙৰ কথা নহয় মানে এটা জাগাৰ নামতহে এইটো নামটো দিয়া গৈছে মানে কি ইউগোস্লাভিয়া বা পুৰণা যেটো ইউএসএসআর আছিলে হেখিনি যিখিনি এতিয়া স্লোভেনিয়া ৰিজনৰ হেইখিনি লোকেশনত এটা কাৰ্স্ট নামৰ ৰিজন আছে জাগা এটা আছে এই কাৰ্স্ট ৰিজনৰ প্ৰথমবাৰৰ কাৰণে এনেকুৱা ধৰণৰ আন্ডাৰগ্ৰাউণ্ড ল্যান্ডফৰ্ম কিছুমান ডিপোজিশনাল বা ইৰোজনাল কিছুমান ল্যান্ডফৰ্ম দেখা পাইছিলে সেইকাৰণে তাৰ নামটো কাৰ্স্ট টপোগ্ৰাফি ওকে এতিয়া যিবোৰ জাগাত লাইমস্টোন বেছি আছে বা ডলোমাইট বেছি আছে তাতে যদি পানী বাই চান্স কন্টেক্টত আহি যায় তলে যদি ফ্লো হয় তেতিয়ালে এনেকুৱা ধৰণৰ স্ট্ৰাকচাৰ ফৰ্ম হ'ব ভালকে চাওক এখন সাইড কৰি দিছো বাৰু এইবোৰ চাওক আন্ডাৰগ্ৰাউণ্ড পানীৰ কন্টেক্টত এইবিলাক খহি গৈছে কিছুমান ডিপোজিট হৈছে কিছুমান খহি গৈছে স্টেলেকটাইট স্টেলেগমাইট এইবিলাক সব আছে ওকে ইয়াতে গুটেখিনি ফিচাৰ লিখা আছে কি কি বস্তু দেখা পায় স্টেলেকটাইট স্টেলেগমাইট আন্ডাৰগ্ৰাউণ্ড লেক ফৰ্ম হ'ব পাৰে ওকে আৰু দুটা যদি জয়েন লাগি যায় তেতিয়ালে পিলাৰ হৈ যায় ওকে এখিনি পঢ়িব এই কোৱেশ্চন আহিয়ে থাকে ওকে এখিনি ল্যান্ড ফৰ্মছ হয় ওকে নেক্সট কোৱেশ্চন Next, consider following two statements. Mark eta assertion eta reason dia ase mane eta statement ko ase aru ta reason to dia ase right ki dia ase the R selected species possesses relatively stable population and long lifespan okay the population of R selected species is governed by their biotic potential okay etia R selected species mane ba ki sailo দুই ধৰণৰ স্পিচিছ এটো একচুয়ালি কি থিওৰি হয় এটো মানে ইভলিউশন বা এডাপ্টেশন থিওৰি বুলি কয় মানে এনিমেল বিলাক এনেকা স্মার্ট হয় হিহঁতে ক্লাইমেট তো জেনেকে চেঞ্জ হয় বা সময় জেনেকে চেঞ্জ হয় হিহঁতে চেঞ্জ হৈ যায় কিছুমান এনিমেলে চাব কিছুমান এনিমেলে সাইজ বিলাক সৰু থাকে এগাল মানে হিহঁতৰ অফস্প্ৰিং বহুত থাকে সৰু পোক পতংগ পৰুৱা হৈ গল বা সৰু কি হৈ গল গ্ৰাস হপাৰ হৈ গল এইবিলাক কি পপুলেশন মহ হৈ গল মাখি হৈ গল এইবিলাক পপুলেশন বহুত বেছি আর কিছুমান পপুলেশন এনিমেলে ধৰক এলিফেন্ট হৈ গল টাইগার হৈ গল লায়ন হৈ গল হিউম্যান বিং হৈ গল আমাৰ পপুলেশনটো কম মানে হিহঁতৰ কম্পেৰিজনত কম এনেটো ইন্ডিয়া এক নম্বৰ আছে পপুলেশন ৰাইট তো কি হয় এই দুটা থিওৰি আছে মানে কি কয় আৰ সিলেক্টেড স্পিচিছ মানে এটা বেলেগ ধৰণৰ স্পিচিছ কে সিলেক্টেড স্পিচিছ মানে বেলেগ ধৰণৰ স্পিচিছ ইহঁতৰ ডিফাৰেন্সটো আমি ফাৰ্ষ্টতে বুজিব লাগিব যে ইহঁতৰ মাজত ডিফাৰেন্স কি আছে ওকে ইয়াতে assertion দিছে that R selected species possesses relatively stable population কিন্তু থিওরির মতে দি R selected species বিলা সৰু সৰু সাইজৰ হয় স্টেবল নহয় আনস্টেবল পপুলেশন হয় মানে আজি যদি 100টা পপুলেশন কালি হতে মৰি কিনে হয়তো 10টা হ'ব পাৰে কিন্তু যিবোৰ কে সিলেক্টেড স্পিচিছ হতে মানে স্টেবল হয় হিহঁতে ইয়ারলি বা 2 বছৰ 3 বছৰ এটা স্টেবল পপুলেশন অফস্প্রিং কেটামান জন্ম দিয়ে যাতে হেলদি হয় দীঘল লাইফ স্পেনৰ কাৰণে জন্ম দিয়ে ওকে আৰু আৰ সিলেক্টেড স্পিচিছ বিলাক কম সময়ৰ কাৰণে থাকে ৰাইট তো প্ৰথম স্টেটমেন্টটো ইয়াতে বাৰু চাই লৈছো চাওক মই ধুনিয়াকে দিয়া আছে আৰ একদম সৰুৰ পৰা ডাঙৰ লাগে চিম্পাঞ্জিন লগি ৰাইট অয়েষ্টাৰৰ পৰা ফিশ ফ্ৰগ হেয়াৰ লাৰ্জ কেট আৰু চিম্পাঞ্জি ৰাইট এতিয়া এটা কি দিছে দা আৰ সিলেক্টেড স্পিচিছ সৰু যিটা পজেস ৰিলেটিভলি স্টেবল পপুলেশন যেটো এটা ভুল স্টেটমেন্ট ৰাইট এটো এটা কমপ্লিটলি ভুল স্টেটমেন্ট The population of R selected species is governed by their biotic potential. Biotic potential মানে biologically হিহঁতে reproduce কৰিব কাৰণে কিমান capacity আছে
এতিয়া এটা স্পিচিছে কি হৈ যায় এটা সময় ধৰি লওক গোটেই বছৰটোৰ 3-4 মাহৰ কাৰণে হিহঁতৰ কাৰণে ফেভাৰেবল যদি কন্ডিশন পাই যায় সেই চান্সতে হিহঁতে নিজৰ অফস্প্ৰিং বহুত কিটা জন্ম দিয়ে কাৰণ হিহঁতে এটা বস্তু জানে যে হিহঁতৰ সাৰ্ভাইভেল ৰেটটো কম ওকে তো হিহঁতৰ এন্টায়াৰ বিহেভিয়াৰটো হিহঁতৰ বায়োটিক পটেনশিয়ালৰ ওপৰত 100% ডিপেন্ড কৰে ওকে তো কি এই এছাৰচনিৰ ভুল হয় বাট কি হ'ব A is false but R is true এই কথাটো সঁচা হয় সত্য হয় কিন্তু এই কথাটো মিছা হয় মানে শুদ্ধ নহয় রাইট তো आंसर কি আছে আমি চাই লম आंसर চাওক D A is false but R is true কি দি আছে false R selected species like bacteria insect মজিকিটা হৰু হৰু or weeds are characterized by high reproductive rates মই আপোনালোক কৈছিলো reproductive rates to high reproductive rates excuse me small body size more and short lifespan okay they live in unstable environments but on the other hand case selected species like elephants humans they have stable population and have a long lifespan okay more থাকিব r মানে হৰু হৰু এনে more হক k মানে ডাঙৰ r ৰ পপুলেশন তো বহুত বেছি হ'ব k ৰ পপুলেশন কম হ'ব r বিলাকে আনস্টেবল কন্ডিশনত জন্ম মানে অফস্প্রিং ফর লোকাস্ট এই যে ফরিং টাইপ বস্তু গ্রাসহপার টাইপ বস্তু একেলগে পপুলেশন বাঢ়ি যাব ওকে মস্কিটো মহ কিমান পপুলেশন ভাবক হেবোৰ হৈ গল আৰ সিলেক্টেড স্পিচিছ ব্যাকটেৰিয়া কেস সিলেক্টেড স্পিচিছ বিলাক ডাঙৰ ডাঙৰ সাইজৰ লাইফ স্পেন টু ডাঙৰ ওকে সিম্পল ওকে নেক্সট কোৱেশ্চন কোৱা আছে এ balloon is filled with a mixture of gas including benzene and is allowed to rise okay উৰি যাব দিছে ৰাইট question to all which of the following attributes of benzene should change in the rising balloon benzene or কোনটো attribute মানে তাৰ কি কেনে ধৰণে চেঞ্জ হ'ব পাৰে বেলুনটো যিমানে ওপৰত যায় আছে চাও mass density চেঞ্জ হ'ব নে মিক্সিং ৰেশিও চেঞ্জ হ'ব নে মোল ফ্ৰেকশন চেঞ্জ হ'ব নে স্ট্ৰাকচাৰ চেঞ্জ হ'ব চাও এটা বেলুনত যদি ভিতৰত যদি বেনজিন খুমাই ধোৱা আছে যিমানে ওপৰত যাব বেনজিনৰ সংখ্যা কমি ধৰি না যাব বেনজিনটো হিমানে থাকিব ৰাইট এতিয়া এটা বস্তু শিওর যে এটা বস্তু তলৰ পৰা যিমানে ওপৰ ফালে যাব তাৰ ওপৰত এটমস্ফেৰিক প্ৰেছাৰটো কমি কমি যাব এতিয়া এটা বস্তুৰ গ্যাসৰ ল যেটো জেনাৰেল ল অফ গ্যাস আছে এটমস্ফেৰিক প্ৰেছাৰটো যদি কমি যায় তো তাৰ কি হ'ব ভলিউমটো ইনক্ৰিজ হৈ যাব তো ভলিউমটো যদি বেলুনৰ ওপৰত যাওঁতে ইনক্ৰিজ হৈ যায় তাৰ মানে যেটো বেনজিনৰ যিখিনি বেনজিনটোৰ যিমান গিটা আছে মলিকিউল বা এটম হেগিটাই থাকিব কিন্তু হিহঁতৰ যেটো ডেনসিটি মাস যেটো ডেনসিটি হেতুৰ ওপৰত ডিফাৰেন্স আহিব ৰাইট ডেনসিটি আগতে যদি কম আছিল যেটো ভলিউমটো ইনক্ৰিজ হল ডেনসিটিটো বাঢ়ি যাব সিম্পল ৰাইট তো কি হ'ব ইয়াৰ আনসাৰটো কি হ'ব লাগে মাস ডেনসিটিৰ ওপৰত which of the following attributes will be changed mass density to change হ'ব okay simple it is our explanation according to ideal gas law as external pressure drops the volume of the balloon increases mass density is defined as mass per volume since the mass of the benzene inside the balloon remains same mass to change hoy but the volume increases the mass density must change mass or jeto density ase etu change hobo simple okay easy question etu apuni ইয়াৰ আগৰ টপিকটো মই আপোনালোকক ইভলিউশনৰ টপিকৰ লগত পঢ়িব বা এডাপ্টেশনৰ টপিকৰ লগত পঢ়িব যেটো আৰ সিলেক্টেড আৰু কে সিলেক্টেড স্পিচিছ আছে নেক্সট এই বেনজিনৰটো আপোনালোকে জেনাৰেল নলেজৰ কোৱেশ্চন হয় বেসিক সায়েন্সৰ কোৱেশ্চন হয় যেহেতু এক্সামত এজন সায়েন্স গ্ৰেজুৱেট লাগে তো এইটো আপোনালোকৰ পৰা আপোনালোকে যে নাজানিব এটো এক্সপেক্ট নকৰে জেনাৰেল হয় মাস ডেনসিটি ভলিউম এখিনি যদি কনসেপ্ট ক্লিয়াৰ আছে এটো আৰামসে কৰিব পাৰিব ওকে এখিনি সৰু সৰু কোৱেশ্চন কিবা খুদি দিয়ে Next question is which of the following atmospheric conditions will favor the formation of fumigating plume? So, a question to easy bully noko june dhorok olop plume ba environment ba pollution olop besi depth hot porise teonor karone to সহজ baro kintu eto expect nokoru je fumigating plume or kotha je iman details hot janibo apnaloke na janibo pare simple ময়ো প্ৰিমিগেটিং ফিল্মটো মোৰ যেহেতু এটা টাইমত জিওগ্ৰাফি অপচনেল আছিল সেই কাৰণে মই মানে ফিল্মটো পঢ়িছিলো কাৰণে মই পাৰিছো ওকে কিন্তু ফিল্মিগেটিং ফিল্ম বা কি হক নাজানিবও পাৰে আপোনালোকে এনেকুৱা কোৱেশ্চন যদি পায় যদি নোৱাৰে যেহেতু নেগেটিভ নাই তো এটেম্প কৰি দিব ওকে যদি নোৱাৰে তথাপিও বেয়া কৰিব নালাগে এনেকুৱা দুই এটা খুদে মানে ওকে তো ফিল্ম
কি উৰিছে লেপছ ইন বিটুইন ইনভাৰ্জনছ লেপছ এবভ ইনভাৰ্জন ইনভাৰ্জন এবভ লেপছ ফাৰ্ষ্টতে এইখিনি বুজা আগতে প্লিউম মানে কি এইটোতো বুজিব লাগিব প্লিউম মানে একেবাৰে সহজ ইমেজিন কৰক ইটা ভাটা এটা আছে বা এটা চিমনি আছে আৰু কিবা এটা ইণ্ডাষ্ট্ৰি ধৰি লওক চিমনি এটা আছে ওকে এইটো চিমনি এতিয়া এই চিমনিটোৰ পৰা লেটছ সে এইফালে ধোঁৱা ওলাই আছে ওকে এই যে ডিসপাৰশন অফ স্মোক উইথ দা এয়াৰ হৈ আছে এই যে উৰি গৈ আছে এই বস্তুটোকে কি বুলি কয় প্লিউম বুলি কয় ওকে এই বস্তুটোকে কি বুলি কয় প্লিউম সহজ হয় এটা ফিউমিগেটিং প্লিউম মানে কি হয় প্লিউম বহুত ধৰণৰ আছে বহুত ধৰণে মানে আপোনালোকে সিম্পলে হয় বুজিবৰ কাৰণে চাওক কেতিয়াবা মানে ধোঁৱাটোৰ ওপৰত কেতিয়াবা ধোঁৱাটো দেখা হ'ব এনেকে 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 উৰি আছে ওকে কেতিয়াবা আপুনি ধোঁৱাটো দেখিব এনেকে উৰি আছে কেতিয়াবা আপুনি ধোঁৱাটো এইটোৰ পৰা চাব দেখিব একদম সিধাকে উৰি আছে ওকে ক্লাসিফিকেশন কেনেকুৱা ধৰণৰ চাওক এনেকে নাম দি দিছে কেতিয়াবা আপুনি ধোঁৱাটো চাব ওপৰটো গৈছে তললৈকে একেবাৰে আহি গৈছে গ্ৰাউণ্ডৰ লগত মানে কন্টাক্ট হৈ গৈছে এইটো চিমনি এটা হয় ওকে তো এইবিলাকৰ নাম মানে বেলেগ বেলেগ লুপিং বুলি কয় কোনবাটো কোনিং বুলি কয় ওকে যদি ফিউমিগেটিং প্লিউম মানে হৈ গ'ল যদি প্লিউমটো কি হৈ গ'ল স্মোকখিনি ওপৰত উঠিব পৰা নাই ওপৰত উঠিব নোৱাৰা কাৰণ এইখিনি ষ্টেবল কণ্ডিশ্যন হৈ আছে মানে ওপৰত আৰু তলত মানে আনষ্টেবল কণ্ডিশ্যন হৈ আছে ওকে এইখিনি ষ্টেবল এইখিনি আনষ্টেবল এইখিনি ষ্টেবল এইখিনি আনষ্টেবল তো আনষ্টেবল হৈ থকাৰ কাৰণে আৰু ওপৰৰখিনি ষ্টেবল হৈ থকাৰ কাৰণে কি হৈছে ই যিখিনি স্মোক আছিলে সেইখিনি ওপৰলৈ আৰু উঠি যাব পৰা নাই ই অবষ্ট্ৰাক্ট কৰাৰ কাৰণে ই তললৈকে আহিছে তললৈকে আহি কিনে হি অলমোষ্ট গ্ৰাউণ্ডৰ কণ্টেক্টত আহি গৈছে তো এনেকুৱা যদি সিচুৱেশ্যন হয় এইখিনিত যদি ঘৰ থাকে কাবাৰ ওকে তো কি হ'ব এই জায়গাটোত পলিউশ্যন বেছি সময়ৰ কাৰণেও থাকিব আৰু পলিউশ্যনৰ লাইক পৰিমাণটোও বাঢ়ি যাব ৰাইট তো এইটো কি বুলি কয় ফিউমিগেটিং প্লিউম বুলি কয় ৰাইট এইবোৰ আপোনালোকে পলিউশ্যন চেপ্টাৰটো যে এয়াৰ পলিউশ্যন পঢ়িব এয়াৰ পলিউশ্যন আপোনালোকে কিছুমান বস্তু পঢ়িব নৰ্মেল কিবা লেপছ এডিয়াবেটিক লেপছ ৰেট পঢ়িব আপোনাৰ নৰ্মেল লেপছ ৰেট পঢ়িব সহজ লেপছ ৰেট মানে একেবাৰে সহজ বস্তু এটা লেপছ ৰেট মানে হৈ গ'ল দ্য চেঞ্জ অফ টেম্পাৰেচাৰ উইথ ৰেচপেক্ট টু চেঞ্জ ইন অল্টিটিউড বা হাইট চেঞ্জ হোৱাৰ লগে লগে টেম্পাৰেচাৰটো কেনে ধৰণে চেঞ্জ হৈছে হেতুকে আমি লেপছ ৰেট বুলি কওঁ ওকে মই ইমান ডিটেইলত বুজাব নাযাওঁ যদি আপোনাৰ মই যদি ডিটেইল ক্লাছ লওঁ তেতিয়া ধুনীয়াকৈ বুজাই দিম এইবিলাক বস্তু তো সেই লেপছ ৰেটটোৰ ওপৰতে কুৱেশ্যনটো আছিলে এই ফিউমিগেটিং প্লিউম চাওক মই যে দেখাইছিলোঁ ডায়েগ্ৰামটো এইটো তলৰ ফালে আহি গৈছে ৰাইট দ্য পলিউটেণ্টছ কেনট এস্কেপ এবভ দ্য টপ অফ দ্য ষ্টেক বিকজ অফ দ্য ইনভাৰ্জন লেয়াৰ এণ্ড দে উইল বি ব্ৰট ডাউন নিয়াৰ দ্য গ্ৰাউণ্ড এণ্ড বিল' দ্য ইনভাৰ্জন কজ বাই ষ্ট্ৰং লেপছ ৰেট ওকে এইখিনিত লেপছ ৰেটটো ষ্ট্ৰং টেম্পাৰেচাৰ বহুত হাইলি ড্ৰপ হৈছে ইয়াতে ওপৰৰ ফালে মানে ইনভাৰ্জন লেয়াৰটো ঠিকেই আছে তো ওপৰত যাব নোৱাৰি তলৰ ফালে গুচি তাকে কি কয় ফিউমিগেটিং প্লিউম বুলি কয় এনচাৰটো হ'ব লেপছ ইন বিটুইন ইনভাৰ্জেন্স কি তাৰ মাজত যেহেতু লেপছ হৈছে সেইকাৰণে এই তলৰ ফালে নামি আহিছে ওকে এইটো মৰলেছ মডাৰেট বা টাফ কুৱেশ্যন বুলিও ক'ব পাৰে যোনে জানে যোনে নাজানে চিম্পল এইটো একেবাৰে সহজ কথা চাওক ৱাটাৰ ৰিলেটেড আপোনালোকে ইয়াৰ আগত কি পালে গ্ৰাউণ্ড ৱাটাৰত কি এবাণ্ডেণ্ট থাকে ৱাটাৰৰ কুৱেশ্যন চাব ওকে ৱাটাৰৰে কুৱেশ্যন আছিল কাৰ্ছ টপোগ্ৰাফিটো হয় ৱাটাৰৰে কুৱেশ্যন আছিল এচিড AMD2 এচিড মাইন ড্ৰেইনেজটো চাওক ৱাটাৰ ৰিলেটেড বহুত কুৱেশ্যন আহে ৱাটাৰৰ নেক্সট আৰু পিছতো পাব বহুত কুৱেশ্যন ৱাটাৰ এয়াৰ পলিউশ্যনত মনত ৰাখক বহুত কুৱেশ্যন আহে এইটো আহিছে নৰ্মেল এবাউট দ্য হাৰ্ডনেছ অফ ৱাটাৰ আমি সৰুতে সায়েন্সতো পঢ়িছিলোঁ মানে সাবজেক্টত যে ৱাটাৰৰ হাৰ্ডনেছটো কি হয় তাৰ ওপৰত সিম্পল কুৱেশ্যন বেসিক কুৱেশ্যন হৈছে কৈছে কি হাৰ্ডনেছ অফ ৱাটাৰ ইজ দ্য এমাউণ্ট অফ ডিজলভ কেলছিয়াম এণ্ড মেগনেছিয়াম কাৰেক্ট ৱাটাৰত কিমানখিনি কেলছিয়াম আৰু মেগনেছিয়াম আছে সেইটোৰ ওপৰতে ডিপেণ্ড কৰিব ৱাটাৰটো হাৰ্ডনেছ অফ যদি বেছিকৈ কেলছিয়াম আৰু মেগনেছিয়াম আছে আমি কি ক'ম হাৰ্ড ৱাটাৰ বুলি ক'ম ওকে চাবচোন কেতিয়াবা কিছুমান টেপৰ পানী ওলালে আপুনি ঝাগ মানে কি কয় অসমীয়াটো ফেন বুলি কওঁ আমি সাৰ্ফ টাৰ্ফ বুলিলে ঝাগটো মানে ভালকৈ নোলায় ফেনটো ভালকৈ নোলায় আৰু কিছুমান চাব অকণমান সাৰ্ফ দিলেও বহুতখিনি ফেন ওলাব ঝাগ ওলাব ৰাইট যদি বেছিকৈ ওলোৱা নাই
তাৰমানে এইটো হাৰ্ড ৱাটাৰ হয় কাৰণ তাতে কেলছিয়াম আৰু মেগনেছিয়ামৰ কণ্টেণ্টটো বেছি আছে ওকে তো ডিটাৰজেন্টৰ এজেন্টবিলাকে কাম কৰিব পৰা নাই ইমান আৰু যদি ক্লিন হয় বা সফট ৱাটাৰ হয় তাৰ ঝাগ বহুত থাকিব ৰাইট সিম্পল তো এইটো স্টেটমেন্টটো কাৰেক্ট ওকে নেক্সট দিছে হাৰ্ডনেস অফ ওয়াটার ডিউ টু বাইকার্বনেট ইজ দ্য পার্মানেন্ট হার্ডনেস ওকে তাৰ মানে আপোনালোকে হাৰ্ডনেস অফ ওয়াটাৰ অকলে পঢ়িলে নহব মই কৈছো নে যি এটা বস্তু পঢ়ে যদি জানে ভালকে জানিব ট্ৰাই কৰিব কমপ্লিট 360 ডিগ্ৰী চাব হাৰ্ডনেস অফ ওয়াটাৰত দুই ধৰণৰ আছে পাৰ্মানেন্ট হাৰ্ডনেস আৰু টেম্পৰাৰী হাৰ্ডনেস যে মোৰ হওক যদি ক্যালসিয়াম ম্যাগনেসিয়ামৰ যদি বাইকাৰ্বনেটস ইনভলভ হৈ থাকে তেতিয়া তাক পাৰ্মানেন্ট হাৰ্ডনেস বুলি নকয় একচুয়ালি তাক কয় টেম্পৰাৰী হাৰ্ডনেস বুলি আমি পঢ়িম বাৰু এনসাৰটো কম আৰু কৈছে কি হাৰ্ডনেস ডিউ টু সালফেট এণ্ড ক্লোৰাইড ক্যান বি ৰিমুভড বাই বয়লিং তাৰ মানে সালফেটস আৰু ক্লোৰাইডৰ কাৰণে যেটো হাৰ্ডনেস দুই ধৰণৰ ক্যালসিয়াম আৰু ম্যাগনেসিয়ামৰ কাৰণেও হাৰ্ডনেস হ'ব আৰু সালফেট আৰু ক্লোৰাইডৰ কাৰণেও হাৰ্ডনেস হ'ব যদি ক্যালসিয়াম আৰু ম্যাগনেসিয়াম হেনো বাইকাৰ্বনেটস বুলি কয় হিহঁতৰ কাৰণে যদি হাৰ্ডনেস হয় হেতু ক'ব টেম্পৰাৰী হাৰ্ডনেস আৰু যদি সালফেট আৰু ক্লোৰিনৰ কাৰণে যদি হাৰ্ডনেস আহে তেতিয়া তাক ক'ব পাৰ্মানেন্ট হাৰ্ডনেস বুলি এটা নামটোই টেম্পৰাৰী হাৰ্ডনেস যদি আছে তাক কিবা এটা ইমিডিয়েট ট্ৰিটমেন্ট কৰিলে কি হ'ব হি সফট হৈ যাব চান্স আছে কিন্তু পাৰ্মানেন্টলি হাৰ্ড যিবোৰ হেবোৰ নৰ্মেল ট্ৰিটমেন্ট কৰিলে পটককে সফট নহব তো ইয়াতে এক্সপ্লেনেশনটো চাই লও বাৰু আমি কি দিয়া আছে এক্সপ্লেনেশনটো নাম্বাৰ 1 ইজ কাৰেক্ট হাৰ্ডনেস ইজ ইনডিড প্ৰাইমাৰিলি কজড বাই দ্য প্ৰেজেন্স অফ ডিজলভ কি ক্যালসিয়াম ম্যাগনেসিয়াম থাকাকে হাৰ্ডনেস বুলি কয় নরমালি রাইট ওকে স্টেটমেন্ট 2 টু কিয় ভুল কোৱা হাৰ্ডনেস ডিউ টু বাইকাৰ্বনেটস ইজ নন এজ টেম্পৰাৰী হাৰ্ডনেস কিন্তু কোৱেশ্চনত দি আছে বাইকাৰ্বনেটৰ কাৰণে যেটো হাৰ্ডনেস হ'ব এটো পাৰ্মানেন্ট বুলি কোৱা আছে মানে স্টেটমেন্ট 2 ইজ ৰং স্টেটমেন্ট 3 টু কিয় ভুল হাৰ্ডনেস ডিউ টু সালফেটস এণ্ড ক্লোৰাইড সালফেট আৰু ক্লোৰাইডৰ কাৰণে যেটো হাৰ্ডনেস থাকিব কোৱা আছে যে বইল কৰিলে আৰামসে নোহোৱা হৈ যায় কিন্তু যেহেতু ইটো হয় কি পার্মানেন্ট হার্ডনেস হয় আর বয়লিং ডাজ নট রিমুভ দিস ওকে বয়লিং এ এটো রিমুভ নকৰে তো আপোনালোকে হার্ডনেস অফ ওয়াটার পঢ়োতে টাইপস অফ হার্ডনেস টেম্পৰাৰী পার্মানেন্ট ভালকে চাই লব এজেন্ট কিটা চাই লব কিহৰ কাৰণে হৈছে আৰু কেনেকে হিহঁতক সলিউশন কি হেতু চাই লব ৰাইট ইজি কোৱেশ্চন আছিল এটো এইবিলাকটো কোৱেশ্চন নৰ্মেল জেনাৰেল নলেজ বুলি ধৰক ফৰ এক্সাম্পল যাৰ মনত এটো সিম্পল যদি জানে জানিব না জানিলে কিছুমান বস্তু মনত নাথাকিব পাৰে মই পাৰ্টিকুলাৰলি নিজে নাজানো পলিউশন প্ৰিভেনশন ডে তেতিয়া নাজানো হয়তো আপোনালোকে ওজন ডেটো না আৰ্ট ডেটো মৰলে সবে জানে চাৰ্নোবিল ডিজাস্টাৰ সবে জানে ম্যাক্সিমামে জানে তো এই গিটাৰ ভিতৰত মানুহ নাজানিব পাৰে ৰাইট এটো মানে সিম্পল জেনাৰেল নলেজ টাইপ আৰু এটো কোনো এনালাইসিসৰ কথা আহি নপৰে ওকে Incorrect match ki Chernobyl disaster April 26 correct Art Day April correct Pollution Prevention Day December 2 India initiative hoy correct এই Ozone Day to September 16th hoy December 5th নহয় simple Ozone Day to September 16th কিয় হয় Montreal Protocol to হিতনাখন সাইন কৰিছিলে কাৰণে সেই ডেট টু লো হয় simple হয়নে হয় yes right এই সব observed in September 16 yes September 16 observe কৰে আকৌ ইনফরমেশন মই এটো দিছো ডিসেম্বৰ 5th কি হয় ওয়ার্ল্ড সয়েল ডে হয় মনে হক এই সয়েল ডে আর্থ ডে ওয়াটার ডে আর কিবা যদি ইম্পর্টেন্ট এনভায়রনমেন্টাল এবায়োটিক বা বায়োটিক ফ্যাক্টরসৰ রিলেটেড যদি কিবা ডে আছে হেকিটা কাইন্ডলি মন ৰাখিব আপোনালোকে এটো ইজি কোৱেশ্চন হুইচ অফ দা ফলোইং ইজ নট মন ৰাখক সবতছে ইম্পর্টেন্ট স্টেট মানে ওয়ার্ডটো হৈছে আমাৰ নট আজিকালি বহুত হুদে কোনটো নহয় উৰিছে হুইচ অফ দা ফলোইং ইজ নট এ সয়েল কনজারভেশন মেথড আপোনাৰ সয়েল ময়েশ্চাৰ কনজারভেশনৰ যিখিনি বস্তু আছে সেইখিনি কাইন্ডলি পঢ়িব কাৰণ আমাৰ ইম্পৰ্টেন্ট কি ফৰেষ্ট সাৰ্ভিসৰ সবতছে প্ৰধান উদ্দেশ্যটো হৈছে সয়েল মাটিখিনি বচাব লাগে ফৰেষ্টৰ এৰিয়াটো কনজার্ভ কৰিব লাগে ৰাইট তো সয়েল যদি কনজার্ভ কৰিব লাগে কি টেকনিক এতে কোনটো নহয় উৰিছে ওকে মালচিং আমি জানো সবে জানে মালচিং হয় শেল্টাৰ বেড obviously হয় টেরেস ফার্মিং হলে obviously হয় randomized block design এটো কিবা এটা ডিজাইন এটা হয় ওকে এটো this is not related to soil conservation simple তো অপশন D is correct answer okay next which of the following about the Ganges river dolphin is incorrect Gangetic river dolphin or কোন গিরা স্টেটমেন্ট ইনকারেক্ট কৈছে
কৈছে the Gangetic river dolphin inhabits parts of the Ganges, Meghna and Brahmaputra river system in India, Nepal and Bangladesh. এইটো তো স্টেটমেন্ট 100% কারেক্ট হয় নামে গঙ্গা আছে তো ই গঙ্গা তো 100% আৰু অলমোস্ট গঙ্গা যেনেকুৱা ধৰণৰ একুৱেটিক অৰ্গানিজম পায় মেঘনা একে বস্তু হয় বাংলাদেশত গৈ ব্ৰহ্মপুত্ৰটো একে নিচিনা পায় আৰু মোৰ ৰাখক ইণ্ডিয়াৰ কি হয় ইণ্ডিয়া নেপাল আৰু বাংলাদেশ যেহেতু একেবাৰে লাগালাগি হৈছে তো হিহঁতৰ লাইক একুৱেটিক অৰ্গানিজমখিনি মোৰ অৰলেছ একে আৰু কিছুমান হলটো স্পিচিছ ইফাল ইফাল হ'ব পাৰে তো এই স্টেটমেন্টটো কারেক্ট The Ganga river dolphin has strong underwater vision for catching prey. আমি ম্যাক্সিমামে জানো যে ডলফিন বা yes ডলফিন বিলাক কি হয় ব্লাইন্ড হয় দেখা না পায় চকুৰে যে দেখা না পায় ইয়াতে কি has strong underwater vision for catching prey ability আছে এই কোৱেশ্চনৰ লোচা আছে The Ganga river dolphin emits sound which it listens from reflected echoes from objects correct echolocation বুলি কয় হিহঁতে আৱাজ ওলাই অবজেক্টৰ টাচ হৈ কিনে যিখিনি ৰিফ্লেক্ট কৰে সেই ইনফৰমেশনক বেস কৰি ডিসাইড কৰে যে হেতু প্ৰে হয় নে নহয় বা হেতু খাব পাৰে নে নোৱাৰি বা কিমান দূৰত আছে যেটো বেটেও ইউজ কৰে মানে বাদুলিও যেটো ইউজ কৰে তা গঙ্গা ৰিভাৰ ডলফিন ফেসিং থ্ৰেটস এটো 100% এটো হবই হ'ব থ্ৰেটস ফ্ৰম হিউম্যান এক্টিভিটিজ মানে কি আমি মেইন মানে ডেভেলপমেন্টটো আমি মেইন ডিস্ট্ৰাকশনটো আমি মেইন ৰাইট তে এটো ট্ৰু এটো কারেক্ট স্টেটমেন্ট বি হ'ব আনসার কাৰণ কি ইনকারেক্ট বিচাৰিছে ৰাইট চাও মই ফটো দি দিছো চাও মই এটা ইনফৰমেশন কও আমাৰ ইন্ডিয়াত মেইনলি দুই ধৰণৰ ৰিভাৰ ফ্ৰেশ ওয়াটাৰ ডলফিনস পায় হেতু হৈ গল এটা হৈ গল গাঙ্গেটিক ৰিভাৰ ডলফিন এটা হৈ গল ইন্ডাস ৰিভাৰ সিস্টেমত যেটো পায় ওকে ভালকে পঢ়ি যাব দুটাৰ ডিফারেন্স বৰ বেছি ডিফারেন্স নাই আপোনালোকে ইন্টারনেট গুগল সার্চ কৰিলে বা কিবা সার্চ কৰিলে পাই যাব কাইন্ডলি পঢ়িব এটো কিয় পঢ়িব একটো অসমৰ কাৰণে ইম্পৰ্টেন্ট ফার্স্ট হৈ গল আমাৰ একুৱেটিক ন্যাশনাল একুৱেটিক এনিমেল হৈ গল এটো সেকেন্ড হৈ গল অসমৰ কাৰণে ইম্পৰ্টেন্ট হৈ গল এটো অসমতো পায় থার্ড হৈ গল অলমোস্ট এন্ডেঞ্জার্ড ইজ মানে বিলুপ্ত হ'ব যদি ভালকে প্ৰটেকশন নকৰে মানুহে ৰাইট কাৰণ তাৰ একুৱেটিক ইকোসিস্টেমত বহুত ডাঙৰ ৰোল আছে আৰু এগিটাই প্লাস কথা হৈ গল এই এক্সামত এইটো কিয় সুধিছে কাৰণ ডলফিন প্ৰটেকশনৰ কাৰণে ইন্ডিয়া বহুত মাথা মাৰি আছে ওকে আৰু যেহেতু যোৱাবাৰ ডলফিনৰ কথা সুধিছে এবাৰ হয়তো তাৰ সাইন্টিফিক নেম আপোনালোকৰ যেটো বহুত ইম্পৰ্টেন্ট বন্ধু হ'ব গৈ আছে এটো ওকে আপোনালোকে জানে কি সাইন্টিফিক নেম মনত ৰাখিব পাৰিলেতো সবেই লাগে কিন্তু সবটো মনত ৰাখা ইম্পসিবল হয় যিবোৰ ইম্পৰ্টেন্ট স্পিচিছ আছে ফ্লোরা হৈ গল ফৌনা হৈ গল দুটাৰো সাইন্টিফিক নেমটো কাইন্ডলি মনত ৰাখিব আপোনালোকে ট্রাই কৰিব ওকে ন্যাশনাল বার্ড হৈ গল নেক্সট স্টেট ফ্লাৱাৰ হৈ গল স্টেট ট্রি হৈ গল কমসে কম হিকিটা মনত ৰাখিব ওকে মই ম্যাথমেটিক্স ব্যাকগ্ৰাউণ্ডৰ হৈ কিনেও মনত ৰাখিব লগা আছে উপায়টো নাই হেতু নিজৰ কাৰণেও ভাল কথা এটলিষ্ট স্টেট ফ্লাৱাৰটোৰ যদি সাইন্টিফিক নেম নাজানে হেতু নিজৰ কাৰণে বেয়া কথা ৰাইট জিকে বুলি ভাবি কিনে মনত ৰাখি দিও ওকে এডুকেশন হৈ গল এটো হৈ গল গ্যাঙ্গেটিক রিভার ডলফিনৰ ফটো এটা এটো সাইন্টিফিক নেমটো হৈ গল প্লেটেনিস্টা গ্যাঙ্গেটিকা ওকে গঙ্গা পায় গানে গ্যাঙ্গেটিকা লিখা আছে সিম্পল নেক্সট কনসিডার ফলোইং টু স্টেটমেন্টস অ্যাসার্শন রিজনিং দিয়া আছে eco leveling of products and services can create consumer pressure on the industry to produce eco friendly products আচ্ছা কোয়েশ্চনটো কি ইকো লেভেলিং চাওক এবিলাক নতুন বস্তু নতুনকে মানুহ যিমান সজাগ হৈ আছে এনেকুৱা ধৰণৰ বস্তুৰ উদ্ভৱ হৈ আছে ইকো লেভেলিং বা ক্লাইমেট চেঞ্জৰ কাৰণে বহুত ডাঙৰ স্টেপ লৈ আছে কিন্তু দিস মাইট লুক লাইক এ ভেরি স্মল স্টেপ ইকো লেভেলিং কিন্তু এটা বহুত ইম্পৰ্টেন্ট বস্তু হয় Reason কি দিয়া আছে eco leveling may positively correlate with consumer buying behavior for eco friendly products and services কৈছে কি eco leveling যদি প্ৰডাক্টত লাগি থাকে কনজিউমাৰ বিহেভিয়াৰটো চেঞ্জ হ'ব পাৰে আৰু কনজিউমাৰে প্ৰেসাৰ দিলে ইন্ডাস্ট্ৰি বিলাকৰ ওপৰতো প্ৰভাৱ পৰিব পাৰে eco leveling মানে জানে নহয় এই প্ৰডাক্ট বিলাকত যে কেনেকুৱা হয় মানে এনেকুৱা লেভেল হে লেভেলটো দেখিলে গম পাবো যে প্ৰডাক্টটো আমাৰ ক্লাইমেট ৰেজিলিয়েন্ট হয় না বা ক্লাইমেটত কি বেয়া ইম্প্যাক্ট আছে কিমান ভাল ইম্প্যাক্ট আছে বা কেনে ধৰণৰ হেৰি আছে মানে ইম্প্যাক্ট পৰিব পাৰে ওকে তাক কি কয় ইকো লেভেলিং বুলি কয় ৰাইট
তো কোনটো হ'ব পাৰে আপোনালোকে অকমান গেছ কৰক কোনটো আনসাৰ হ'ব পাৰে ওকে এটো হ'ব পাৰে assertion to হ'ব পাৰে correct কি কোৱা আছে eco leveling of products and services can create consumer pressure on the industry to produce eco-friendly products correct eco leveling may positively correlate with consumer buying behavior for eco-friendly products and services correct tamane duta both a and r are true and r is the correct explanation of mane a reason to a assertion to proper explanation hai okay okay eco level ki hoy serves as an information tool or seals of approval given to products that are deemed to have fewer impacts on the environment okay for example india's jibla eco mark thake hebla ki boli koy eco labeling boli koy next identify the incorrect match etu one of the most important question moi ki koiso disaster blak bhalke poribo disaster related question hoy etu question ahiye thake ji kono exam ot he সাওক ভোপাল মিথাইল আইসোসাইনাইড আমি জানো ভোপাল গ্যাস ট্রেজেডি চার্নোবিল আয়োডিন 131 সেভেসো এটু টিসিডিডি এটু আপনার ফুল নেমটো যদিও মোর না রাখে এটু মোর রাখিব এটু টেট্রাক্লোরোডাই বেনজো পি ডাইঅক্সিন ওকে টিসিডিডি মোর রাখো এটু ওয়ান অফ দ্য মোস্ট মানে ডেঞ্জারাস টক্সিন হয় হিউম্যান বিংৰ কাৰণে বা বেলেগ এনিমেল কাৰণে মোর ৰাখো ওকে সেবেসো এটু রোমানিয়াত হৈছিল এটু ডিজাস্টারটো আৰু বায়ামাৰে এই মার্কেরি সক মার্কেরি আমি সবে জানো আগৰ পৰা পঢ়ি আছো এটু কি মিনামাটা ডিজিটালৰ ৰিলেটেড তো এইটোৱে আনমেচ আছে ও সরি সেবেসো তো ইটালীত হৈছিল ওকে মিলানৰ ওচৰত আছে ইটালী তাৰে জায়গা এটাত সেবেসো ডিজাস্টার হৈছিল এই বায়ামাৰে যেটো আছে হেতুৱে রোমানিয়াত হৈছিল তো কাইন্ডলি ডিজাস্টার বিলাক পঢ়িব এই যে ডিজাস্টার রোমানিয়া 2000 ত হৈছিল এটো তাৰ ৰিয়েল ইমেজ হয় কেনেকৈ ফিশ বিলাক মৰি গৈছে সব টক্সিন টো ৰিলিজ হোৱা কাৰণে ওকে আৰু মার্কেরি টু মিনামাটা ডিজিটাল ৰিলেটেড নেক্সট কোৱেশ্চন হেলিওফাইটস আৰ বেটাৰ এডাপ্টেড টু গ্ৰো ইন সাউ এই এডাপ্টেশন বিলাক প্ল্যান্টৰ কিছুমান ক্যাৰেক্টাৰিষ্টিক্স থাকে কিছুমান প্ল্যান্ট চাব একদম সেলাইন ওয়াটাৰত তো সার্ভাইভ কৰে যেনেকৈ ম্যাংগ্ৰোভত দেখাব কিছুমান ওয়াটাৰ দেখাও প্ল্যান্ট দেখাব স্পিচিছ কি কইতো ডেজাৰ্টত সার্ভাইভ কৰে কিছুমান পানীৰ তলত সার্ভাইভ কৰে কিছুমান বহুত ৰ'দত সার্ভাইভ কৰে হিহঁতৰ এটা পাৰ্টিকুলাৰ নাম আছে এক্সামত মোস্ট কমন এটা বহুত ইজি হয় খালি টার্ম এটা মন ৰাখিব হেলিওফাইট মানে কি বা কি জেৰোফাইটিক প্ল্যান্টস মানে কি হেবলা যদি ডেফিনিশন ক্লিয়ার থাকে পাৰিব আৰামসে এই সব হেলিওফাইট মানে কি হেলিও মানে এনে রিলেটেড টু সানে হয় ওকে ইন্টেন্স ইনসোলেশন ওকে কাইন্ডলি কমেন্ট সেকশনত জনাবচোন যিবোৰ ইন্টেন্স ইনসোলেশনত নগজে হিহঁতক কমকে ইনসোলেশন লাগে হিহঁতক কি বুলি কয় কমেন্ট সেকশনত জনাব হিহঁতৰ কাৰণে এটা টার্ম আছে যেনেকৈ ইহঁতক হেলিওফাইটস বুলি কয় যাক বেছিকে সানলাইট লাগে যাক কমকে সানলাইট লাগে তাক কি বুলি কয় কমেন্ট সেকশনত জনাব ওকে ইয়াৰ আনসাৰটো চাই লওঁ বি ইন্টেন্স ইনসোলেশন মই এখন চাৰ্ট বনাই দিছো আপোনালোকক এই চাৰ্টখনত এডাপ্টেশনৰ হেডৰ হেবিটেট কন্ডিশন গুটেখিনি দিয়া আছে জেৰোফাইট মানে কি ডেজার্ট এরিয়া বা এরিড রিজনত হ'ব হাইড্ৰোফাইট মানে জানে হাইড্ৰো মানে পানী বেছি হেলোফাইটস মানে হৈ গ'ল মাৰ্চিট হেলোফাইটস মানে হৈ গ'ল সেলাইন যে সেলিনিটি বেছি এইখিনি আপোনালোকে কাইন্ডলি মন ৰাখিব ওকে এপিফাইটস প্যাৰাসাইটস এইখিনি মন ৰাখিব স্ক্ৰিনশ্বট লৈ লওক লাগা হলে এখনৰ ওকে আৰু কেইটামান কোৱেশ্চন আছে ভিডিওটো বেছি দীঘলীয়া কৰিব খোজা নাছিলো কোনো বুজাওতে টাইম লাগি যায় বাৰু নেক্সট পৰকে কৰিছো হুইচ অফ দা ফলোইং ক্যাটাগৰিজ অফ প্ৰজেক্ট নিডস ম্যান্ডেটৰি এনভাইৰনমেন্টাল ইমপ্যাক্ট অ্যাসেসমেন্ট সবে জানো এনভাইৰনমেন্টাল ইমপ্যাক্ট অ্যাসেসমেন্টৰ কাৰণে প্ৰজেক্ট বিলাক দুই ধৰণে ক্লাসিফাই কৰা আছে এ ক্যাটাগৰি বি ক্যাটাগৰি সবৰ কাৰণে ক্লিয়ারেন্স নালাগে ম্যাক্সিমামৰ কাৰণে লাগে সৰি এ ক্যাটাগৰি যিবোৰ হয় তাৰ কাৰণে সেন্ট্ৰেল গভৰ্নমেন্ট ক্লিয়ারেন্স লাগিব আৰু বি ক্যাটাগৰিটো দুই ভাগত হ'ব আছে B1 B2 হে B1 টোৰ ক্লিয়ারেন্স লাগে ষ্টেট গভৰ্নমেন্ট তো এ আৰু B1 টোৰ ক্লিয়ারেন্স লাগে এ আৰু B1 কোন কোন অপচন সি ৰাইট ঘৰত পঢ়ি ল'ব এইবিলাক যদি লাগে মই পিপিটিটো আপলোড কৰি দিম এনভাইৰনমেন্টাল প্ৰটেকচন 1986 অৰ জেনাৰেল ষ্টেণ্ডাৰ্ড অফ পিএইচ আউট ওয়াটাৰৰ কোৱেশ্চন হ'ব পিএইচ লেভেলৰ পিএইচ ফৰ ইফ্লুয়েন্ট মানে উলাই যিটো যাব কিবা ইন্ডাস্ট্ৰি বা ঘৰৰ পৰা হেতুৰ পিএইচ লেভেলটো কি হ'ব লাগিব কি ষ্টেণ্ডাৰ্ড হয় বহুত ইজি কোৱেশ্চন হয় 5.5 টু 9.0 ওকে এইবিলাক নকৰাকে নাহিব মানে 23 which of the following wind is a mid latitude wind south wind system to আপোনালোকে জিওগ্ৰাফিৰ পাৰ্ট
জিওগ্ৰাফি ইজ এ পাৰ্ট অফ এনভাইৰনমেণ্ট নেহলে হ'ব কোৱেশ্চন আহিছে সুধিছে কি ইষ্টাৰ্লি ৱেষ্টাৰ্লি ট্ৰেড আৰু মনচুন আমি উইণ্ড ছিষ্টেম যদি ইচ্ছা কৰে আমাৰ হেৰিটো ইউটিউব চেনেলত মোৰে ক্লাছ আছে আপোনালোকে চাই ল'ব পাৰে উইণ্ড ছিষ্টেমটো কি উৰিছে মিড লেটিটিউড সবচে ইম্পৰ্টেণ্ট হৈ গ'ল এটা ৱৰ্ড হৈ গ'ল মিড লেটিটিউডৰ উইণ্ড ছিষ্টেম চাওক ইষ্টাৰ্লি দুই ধৰণৰ আছে ট্ৰেড উইণ্ডটো ইষ্টাৰ্লি হয় জাষ্ট ট্ৰেড তাক নাম দিছে কিয় দিছে পিছত আমি ডিছকাশ্যন কৰিম আৰু পোলাৰ ইষ্টাৰ্লি তো ইষ্টাৰ্লিটো কেতিয়াও মিড লেটিটিউডত ট্ৰেড আৰু ইষ্টাৰ্লি হ'বই নোৱাৰে মনচুনটো একচুৱেলি এটা টেম্পৰাৰী উইণ্ড হয় এটা পাৰ্টিকুলাৰ ৰিজন এটা পাৰ্টিকুলাৰ টাইমত হয় তো অপশ্যন কি ৱেষ্টাৰ্লি আৰু মিড লেটিটিউড ৱেষ্টাৰ্লি আমি জানো 30 ডিগ্ৰীৰ পৰা 60 ডিগ্ৰীৰ মাজত মিড লেটিটিউডত ৱেষ্টাৰ্লি ফ্ল' ৱেষ্টাৰ্লি মানে হৈ গ'ল উইণ্ডটো ৱেষ্টৰ ফালৰ পৰা ফ্ল' কৰি আছে ইষ্টাৰ্লি মানে হৈ গ'ল উইণ্ডটো ইষ্টৰ ফালৰ পৰা ফ্ল' কৰিছে কোন ফালৰ পৰাটোহে মেটাৰ কৰে কোন ফালেটো নকয় বুজি পাইছে পূবৰ ফালে গৈ আছেতো নহয় পূবৰ পৰা আহি আছে তাক ইষ্টাৰ্লি পশ্চিমৰ পৰা বলি আছে বতাহটো তাক ক'ব ৱেষ্টাৰ্লি অ'কে এইখন মেপ চাই লওক 0 ডিগ্ৰী এইখিনি 30 আৰু 0ৰ মাজত মোৰ অৰ লেছ এক্সেক্টলি কি নহয় সাব ট্ৰপিকেল হাই এই পৰা ইণ্টাৰট্ৰপিক কনভাৰ্জেন্স জোনলৈকে ইষ্টাৰ্লি ইষ্টৰ ফালৰ পৰা চাই লওক ইষ্টৰ ফালৰ পৰা আহিছে এই মিড লেটিটিউড 30 পৰা 60 লৈকে মিড লেটিটিউড এই ৰিজনটো চাওক ৱেষ্টৰ ফালৰ পৰা গৈ আছে ৱেষ্ট মানে এইটো ৱেষ্ট এইটো ইষ্ট এইটো নৰ্থ এইটো সাউথ জৰবে ৱেষ্টৰ ফালৰ পৰা ফ্লো হৈ থকা বুলি ভাবিব এখানে এইখিনি কথা কৈছে এইখিনি মিড লেটিটিউড ৱেষ্টাৰ্লি ওকে okay next which of the following has no influence on the precipitation pattern of northeast india precipitation not kuntu impact nepelai ami northeast india thago tropical cyclone hoboi noare ami any time bangladesh ba bay of bengal cyclone ahile to amar ta impact pore right to ei impact pelai western disturbances sabo thanda dinot jibur borukhon hoy geography thake porise western disturbance more korok ei mediterranean region or upor develop hoy kintu india rainfall winter season ot jikhini rainfall hoy western disturbance or karone hoy aro north east oru tar prabhav pore orographic influence orographic mane orography is related to mountain okay mountain thaka karone jo rain hoy tak koy orographic rain precipitation jehetu north east kon gute mountain edi bhorti ei option to hobo nore influence ki thekil sorry option ki thekil dust storm obviously dust storm to kun jagat hoy rajasthan chas no western north western ba gujarat or northern side western rajasthan phale hoy to option ki hobo d hobo dust storm okay karon hudise no influence hudise dust storm okay last question ajir karone question number 25 moi actually 25 ta question ke korim last question to sai long the quality of the image is determined by a question to spectral resolution dise spatial resolution radiometric resolution temporal resolution etu question to one of the most important topic hoy apnale kindly basic jitu remote sensing gps internet of things ebur jikhini globally most popular by jehetu etia artificial intelligence or jamana hoy ekhini tu ami ba technology jamana hoy এখিনি বেসিক বস্তু হয় তার উপর আপোনালোকে বেসিক চাই লব এই কোৱেশ্চনটো ৰিমোট সেন্সিংৰ হয় ওকে আহি যাব পাৰে আহিবই বুলি ধৰক ৰিমোট সেন্সিংৰ কোৱেশ্চন হয় সুধিছে কি কোৱালিটি অফ এ ইমেজ আমি সবে জানো ইমেজৰ কোৱালিটি কিহে ডিটাৰমাইন কৰে স্পেক্ট্ৰেলে কৰে স্পেশালে কৰে ৰেডিওমেট্ৰিকে কৰে টেম্পোৰেল কৰে ইয়াৰ ডেফিনিশনটো মই এতিয়া ইন ডিটেইল বুজাই থাকাটো সময় নাই আপোনালোক বুজি থাকিবৰ কাৰণে আপোনালোকে কাইন্ডলি ইন্টাৰনেট use korok bhalke buji pabo ba youtube ot sailok yar answer to hoy jabo spatial resolution okay spatial resolution is related to actually space jaga okay ta mane eta horut che horu bostu kiman bhalkoi dekha pai hetuke spatial resolution okay temporal to hoy gol time related spectral to hoy gol band related ami gom paisu wavelength related okay to ekhini question light or logor related ba ekhini এই কোৱেশ্চনটো আপোনাৰ কি কইলো মই ৰিমোট সেন্সিং ৰিলেটেড ৰাইট তো নতুন বস্তু জিপিএস ৰিমোট সেন্সিং ইন্টাৰনেট অফ থিংস এআই তাৰপিছত কি ভাৰ্চুৱেল ৰিয়েলিটি এইবিলাকৰ বিষয়ে বেসিকটো শিকি লব ওকে তো আজিৰ কাৰণে ইমানে আৰু নেক্সট ক্লাছত তাৰ আগতে মই কইলো আমাৰ প্ৰগ্ৰাম ক্লাছেছৰ এপ এটাও আছে আপোনালোকে প্লে ষ্টৰত ডাউনলোড কৰিব পাৰে আইফোন ইউজাৰছেও ডাউনলোড কৰিব পাৰে এপল ষ্টৰৰ পৰা ডাউনলোড কৰিলে
আপোনালোকে আমাৰ বিভিন্ন ধৰণৰ এক্সামৰ কাৰণে এডিআৰই হওক আৰু বাকি যিবোৰ এক্সাম সবৰ কাৰণে কোৰ্স চলাই থাকে তো যদি আপোনালোকে এই লেকচাৰটো বা এই ক্লাছটো ভাল পাইছে তো এই আপোনালোকে মোক কমেন্টত জনাব যদি বাকি পাৰ্টখিনিটো মই লৈ আনিম বাৰু আৰু যদি আপোনালোকে বিচাৰে তেতিয়ালে এনভায়ৰনমেন্টৰ এটা ডিটেইল কোৰ্সও মই স্টাৰ্ট কৰিম বুলি ভাবিছো যদি আপোনালোকে লাগে কাইন্ডলি জনাব মই ইন ডিটেইল মানে টপিক ওয়াইজ আপোনালোকক ভালকে বুজাই দিম উইথ প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন এন্ড প্ৰবেবল কোৱেশ্চনস দুটাও মই কৰাম ওকে তো যদি ইউটিউব চাই ভাল পাইছে তেতিয়ালে সাবস্ক্ৰাইব কৰিব আৰু জুন জুন এক্সপেৰিয়েন্টক লাগে বা আপোনাৰ কোনবা লগ বন্ধু আছে কাইন্ডলি শেয়াৰ কৰিব এন্ড থ্যাংক ইউ সো মাচ কিমান দিন হ'ল